নমস্কাৰ, মই উতলম ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365 বিশেষ অনুষ্ঠান। চৌব্বিছ ঘণ্টাৰ পূৰ্বে ডি ৱাই 365ত এটা বাতৰি প্ৰকাশ কৰি সম্প্ৰচাৰ হৈছিল জুবিন গাৰ্গৰ অনুগামীক লৈ। মংগলদৈ এখন ফাংচনত জুবিনে গীত গাই আছিল আৰু মঞ্চৰ তলত একাংশ লোকে নাচি আছিল, আৰু সেই গীতটো নাচি থকা ব্যক্তিসকল জুবিনৰ অনুগামী আৰু মংগলদৈ ঘটনা বুলি ডি ৱাই 365ত বাতৰি সম্প্ৰচাৰ হৈছিল। আমি পৰৱৰ্তী সময়ত গম পাইছিলোঁ সেই বাতৰি আচলতে ভুল আছিল, সেয়া মংগলদৈৰ বাতৰি নাছিল, আৰু কালি সন্ধিয়া প্ৰাইম টাইমতে সেই বাতৰি আমি ভুল বুলি কৈ ক্ষমা খুজিছিলোঁ। ইয়াৰ পিছতো বিভিন্ন ছ'চিয়েল নেটৱৰ্কিং ছাইটত আমাক সমালোচনা কৰি থকা হৈছে। আজি আমি পুনৰ সন্ধিয়া সেই বাতৰিটো পুনৰ আমাৰ ভুলবশতঃ সম্প্ৰচাৰ হৈছিল বুলি আমি ক্ষমা খুজিছিলোঁ। ইয়াৰ বাবে কিবা এটা বাতৰি ভুল হ'লে ক্ষমা খোজাটো প্ৰয়োজনীয় আৰু সেই সাহস আমাৰ আছে। কিন্তু চৌব্বিছ ঘণ্টাৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটাৰ যোগে এটা টুইট কৰি জনাইছিল যে সমগ্ৰ দেশৰ প্ৰতিখন গাঁৱত বিজুলী সংযোগ ব্যৱস্থা হৈ গ'ল। কিন্তু সঁচাকৈ প্ৰধানমন্ত্ৰী মোদীয়ে সত্য কথা কৈছিল নে? প্ৰতিখন গাঁৱত বিজুলী সংযোগ ব্যৱস্থা হ'লনে? মণিপুৰৰ এখন গাঁৱত বিজুলী ব্যৱস্থা সম্পূৰ্ণ হোৱাৰ লগে লগে প্ৰধানমন্ত্ৰী মোদীয়ে দাবী কৰিছিল সমগ্ৰ দেশৰ গাঁৱৰ গ্ৰাম্যাঞ্চলৰ বৈদ্যুতিকৰণ সম্পূৰ্ণ হৈ গ'ল। প্ৰধানমন্ত্ৰীৰ বক্তব্য কিমান সত্য? তাৎপৰ্যপূৰ্ণভাৱে ৰাজ্য চৰকাৰৰ ফালৰ পৰা কোৱা হৈছিল আজিৰ দিনটোত সমগ্ৰ অসমৰ মথাউৰি নিৰ্মাণ কৰা সম্পূৰ্ণ হৈ যাব, সেয়াও সত্যনে? যদি অসত্য, ইয়াৰ বাবে তেওঁলোকে ক্ষমা বিচাৰিবনে? যিদৰে আমি জুবিন গাৰ্গৰ অনুগামীৰ বা ওচৰত আমি ক্ষমা বিচাৰিলোঁ, যদি ভুল তথ্য দাখিল কৰিছে তেওঁলোকে ক্ষমা বিচাৰিবনে? আমি আজি আলোচনা কৰিম মথাউৰিৰ উপৰিও গাঁৱে গাঁৱে বিজুলীৰ কাহিনী। প্ৰথমে আমি আপোনালোকক টেলিভিশ্যনৰ স্ক্ৰীণত দুখন উইণ্ডত দুটা দৃশ্য দেখুৱাব বিচাৰিছোঁ। এই দুই দৃশ্য আপোনালোকে ভালকৈ মন দি চাওক। টেলিভিশ্যন স্ক্ৰীণৰ দুটা দৃশ্য, বাওঁফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট। এই টুইটাৰ যোগে তেওঁ কৈছে যে সম্পূৰ্ণ অতি গৌৰৱান্বিত হৈছে যে 28 এপ্ৰিল তাৰিখত আটাইতকৈ হিষ্টৰিক ডে বুলি কৈছে, মানে ভাৰতৰ উন্নয়নৰ ক্ষেত্ৰত হিষ্টৰিক ডে, আৰু আজিৰ দিনটোতেই সমগ্ৰ ভাৰতৰ গ্ৰাম্যাঞ্চলত বিদ্যুৎ সংযোগ হৈ গ'ল বুলি তেওঁ দাবী কৰিছে। সোঁহাতৰ দৃশ্যটো হৈছে মাইবাঙৰ এজন ব্যক্তিয়ে ডিমা হাছা অঞ্চলত সমগ্ৰ অঞ্চলত বিদ্যুৎ যোগাযোগ ব্যৱস্থা দাবী কৰি এইদৰে আজি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে। টেলিভিশ্যন স্ক্ৰীণত দুটা দৃশ্য দেখুৱাইছোঁ, বাওঁফালে প্ৰধানমন্ত্ৰী মোদীৰ দাবী আৰু সোঁফালে মাইবাঙত এজন লোকৰ প্ৰকৃততে কি বিচাৰিছে, তেওঁ বিদ্যুৎ বিচাৰি আন্দোলন কৰিছে। এই দুই দৃশ্য সম্পূৰ্ণ পৃথক। এই দুই দৃশ্যই আচলতে দেশৰ পৰিস্থিতি বুজাইছে যে প্ৰধানমন্ত্ৰী মোদীয়ে কোৱাৰ নিচিনাকৈ সঁচাকৈয়ে সমগ্ৰ দেশৰ গাঁৱত বিদ্যুৎ সংযোগ ব্যৱস্থা হ'ল নেকি। আমি এই সমগ্ৰ বিষয়টোৰ ওপৰত বিভিন্ন শ্ৰেণীৰ লোকৰ সৈতে আমি কথা পাতিম, বিভিন্ন গাঁও অঞ্চলত যাম আৰু গৈ তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম, আৰু আমি এই অনুষ্ঠানতে দেখুৱাম যে অসমৰ প্ৰতিখন গাঁৱত আচলতে বিদ্যুৎ সংযোগ ব্যৱস্থা হ'ল নে নাই, যে বিদ্যুৎ সংযোগ ব্যৱস্থাৰ নামত আচলতে প্ৰধানমন্ত্ৰী মোদীক মিছা তথ্য দিয়া হৈছে নেকি, আমাৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰা ভুল তথ্য দিয়া হৈছে নেকি, সেই বিষয়ে দেখুৱাম। কিন্তু তাৰ আগতে কওঁ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 30 এপ্ৰিলৰ ভিতৰত ৰাজ্যসমূহৰ মথাউৰি সম্পূৰ্ণ কৰিবলৈ কৈছিল। সেই সূত্ৰে আজি 30 এপ্ৰিল, আজিৰ দিনটোত মথাউৰি সম্পূৰ্ণ হ'ব লাগিছিল। আজিৰ পৰা 24 ঘণ্টাৰ পূৰ্বে জলসম্পদ বিভাগৰ প্ৰধান অভিযন্তাগৰাকী ধেমাজিলৈ গৈছিল, গৈ তেওঁ মথাউৰি চাই আহিছিল। তেখেতক সোধা হৈছিল যে সঁচাকৈ ধেমাজিৰ এই মথাউৰি, অতি গুৰুত্বপূৰ্ণ মথাউৰিটো সম্পূৰ্ণ হৈছেনে? তেওঁ কি কৈছিল প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ। এইটো এইটোৰ পৰা এটা এই যিখিনি স্থানীয় ৰাইজ আছে, এই ৰাইজসকল এই নিৰাপত্তা লাভ কৰিব নে বাৰু বাৰিষা পূৰ্ণ ভাবিছোঁ, এইটো ভাবিছোঁ, সেইটো কাৰণে আমি কৰি আছোঁ, চেষ্টাটো কৰিছোঁ। গতিকে কিন্তু নিছিঙিবতো আমি এতিয়া এইটো ভগৱানৰ কথা আমি ক'ব নোৱাৰোঁ, কিন্তু যোৱাবাৰটো ছিঙিব নাছিলে, এইটো ছিঙিবলৈ জেগাই নাছিলে, তথাপি ছিঙিছে, তেনেকৈ আৰু ভগৱানৰ। আপোনাৰ মতে কিমান শতাংশ কাম আগবাঢ়িছে আৰু কিমান বাকী আছে? এতিয়া অভাৰঅল মোৰ হিচাপতো 60-70% হৈছে। এনেই 50% হৈছে। মই যিটো দেখিলোঁতো এতিয়াতো কমপ্লিটটো হ'ব লাগিছিল, এইটো দিনে ৰাতি কাম কৰিব দিছোঁ, এতিয়া তেওঁলোকে কৰিলে পাৰিব, বেছিটো নালাগে। আমাৰ মোটামুটি আমাৰ ফিনিচিংখিনি আছে, ছেকশ্যনকেইটা বনাব আছে, আৰু এই প্ৰণটো কাম আৰম্ভ কৰিব দিছোঁ। 100% ছাৰ কাইলৈ ভিতৰত নহয়, কাইলৈ ভিতৰতো সম্ভৱটো দেখা দেখা নাই। পইচা পাতি আৰু দেখা গৈছে ছাৰ, এইবিলাক বালি মাটি ব্যৱহাৰ কৰিব পাৰে যে নোৱাৰে, এইটো মই ৰিপ্লেচ কৰিব দিছোঁ, আপোনালোকৰ সন্মুখতে কৈ দিছোঁ, গতিকে এইটো ৰিপ্লেচ হ'ব, এই টান মাটিহে দিব ছাৰ। বৰ্তমান মানে ট্ৰেক্টৰ আহিছে, বালি মাটি আনি আছে, নহয় এইটো ৰিপ্লেচ কৰিব দিছোঁ নহয়,
গতিকে রিপ্লেস একটাই খুঁটিলে একে রিপ্লেস হব নাজানে নি বালি মাটি পেলাব লাগে জল সম্পদ বিভাগের মুখ্য কার্যবাহী অভিযন্তায় ধেমাজিত মথাউরি চাবলৈ গৈ স্বীকার করেছে যে 50% কামহে সম্পন্ন হয়েছে আর কৈছে বালি দি পেলায় মথাউরি নির্মাণ করা হয়েছে এটা শুদ্ধ হওয়া নাই বলে কিন্তু তাকে নতুন করে রিপ্লেস করবল নির্দেশনা দিছে। এনে অবস্থাত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে সমগ্র রাজ্যজুড়ি মথাউরি সমূহ যেধরণে নির্মাণ করবলে কৈছিল সেয়া নির্মাণ হওয়া যে নাই তার একটা জ্বলন্ত উদাহরণ এয়া। এটা আমি বিদ্যুৎ সংযোগের প্রসঙ্গলে আহ আমার কেবাজন অতিথি আছে, কংগ্রেসের হয়ে আমার আছে দুর্গা দাস বড়ো, আমার বিজেপির হয়ে আছে ডাক্তার নুমল মুনিম, আর আমার আছে এই বিষয়ে সদনে বিভিন্ন সময় মাত পাতি থাকা কমল মেধি ডাঙরি, আমি তিনিওকে স্বাগতম জানাইছো। দুর্গা দাস বড়ো, দুটা প্রসঙ্গ, মথাউরির আজি ডেডলাইন আছিল সম্পূর্ণ হওয়ার, কিন্তু ডেডলাইন সম্পূর্ণ করব নয় তার নির্দেশনা আমি দেখাইছো, লগতে প্রধানমন্ত্রী মোদিয়ে দাবি করেছে সমগ্র দেশের গ্রাম্যাঞ্চল বৈদ্যুতিকরণ হয়ে গেছে আর তার অর্থ অসমতো হয়ে গেছে, আপনি কি কয়? বৈদ্যুতিকরণ সম্পর্কে একচুয়ালি মই ফ্যাক্টর উপর কথা কব লাগিব, ইয়াত কোনোবাই বক্তব্য রাখিছে সেইটোৱে সত্য অসত্য, ফ্যাক্টটো কলে অটোমেটিকলি ওলাই পড়ব। ভারতবর্ষর বৈদ্যুতিকরণ 1947 চনের পর 2018 খুব সুন্দর একটা ইতিহাস আছে, ভাগ ভাগ করে থাকা আছে, সেইটো রেকর্ডত আছে। 1947 চনের 597,464 গাঁর বৈদ্যুতিকরণত সংযোগ আছিল তেতিয়ালৈকে 47, 1991 চনলৈকে 481,124 গাঁর বৈদ্যুতিক সংযোগ সম্পূর্ণ হয়ে উঠিছিল। এটা কথাটো হৈছে 2004 চনত কিন্তু 8,000 আকো কমিছে, 8,000 কিমান খন গাঁও কমিছে। ঠিক তেনেকে 2005 চনত রাজীব গান্ধী বৈদ্যুতিকরণ আঁচনি নামে সেই সময় সরকারে এখন আঁচনি প্রস্তুত করেছে। এই আঁচনিখনের জড়িয়ে আসলে গোটেই ভারতবর্ষর গ্রাম্যাঞ্চলের বৈদ্যুতিকরণটো এক যুগান্তকারী একটা হেৰি কৰিবলৈ কংগ্রেস সরকারে সেই সময় চেষ্টা করেছিল। আর অলমোস্ট আমি আপনি আপনাদের জানি আচরিত হব মই এই কথাখিনি এই কারণে কই লৈছো যে বিজেপি সরকারে নরেন্দ্র মোদী ডাঙরিয়া আজি যেটো কথা কৈছে আমি স্তম্ভিত হৈছো। তেওঁ টোটেল তেওঁর এই 4 বছরীয় কার্যকালত মাত্র 17,986 গাঁও তেও বৈদ্যুতিকরণ করেছে, লাইট এটাও যাওয়া নাই। এই যে মাত্র 17,986 গাঁও বৈদ্যুতিকরণ করে আজি ইতিহাসের কথা কৈছে, সেইটো আসলতে যেটো ডাটা তেওঁলোকৰ ডাটা, ভারত সরকারের ডাটা, এই ডাটাই যেটো কৈছে সেই ডাটার কিন্তু সত্যাসত্য কৈছে। সেইকাৰণে আমি ভাবিছো যে নরেন্দ্র মোদী ডাঙরিয়া সত্যর উপর প্রতিষ্ঠিত কথা এইটো কোৱা নাই, তেওঁ সম্পূর্ণভাবে আকৌ এবার গোটেই ভারতীয় মানুহক, ভারতীয় গ্রাম্যাঞ্চলের মানুহক তেওঁ আবুয়া ভাড়িবলে এই কথাটো কৈছে। তাতকে ইন্টারেস্টিং মই লগতে আৰু এটা কথা কৈ থৈ দিছো আপোনালোকক, যে যেতিয়া বৈদ্যুতিকরণ হৈছিল দুটা স্লেপত বৈদ্যুতিকরণটো বিভাগ করে লৈছে, এটা আছিলে পয়সা দি বিদ্যুৎ লওয়া আর এটা হৈছে এটা বৃহৎ সংখ্যক মানুহক বিনা পয়সাত বিদ্যুৎ বিদ্যুৎ দিয়া যোগান ধরা হৈ আহিছে। আর এইটো কংগ্রেস সরকারের দিনত আসলতে করা হয়েছে আর আজিলেকে সেইটো কন্টিনিউ হয়ে আছে, গতিকে দুটা স্লেপত যেহেতু ভগাইছে পয়সা নিদিয়াকে আর পয়সা দিয়া, গতিকে এই ক্ষেত্রত নরেন্দ্র মোদী ডাঙরিয়ায় যেটো বক্তব্য রাখিছে লোকর পিঠারে বিহু পতার বাদে একো হওয়া নাই। অর্থাৎ আপনি কব বিচারিছে সমগ্র দেশের বাদ দিয়ক সমগ্র অসমের গ্রামাঞ্চলত বিদ্যুৎকরণ হওয়া নাই, এতিয়াও হওয়া নাই অসমৰ ডাটাও আছে। ঠিক আছে, কমল মেধি, প্রধানমন্ত্রী নরেন্দ্র মোদীর নিচিন ব্যক্তিয়ে কালি টুইটার যোগে টুইট করেছে মই প্রধানমন্ত্রী মোদীক দোষারোপ করব বিচার, হয়তো যে তথ্য দিয়া হয়েছে বিভিন্ন সরকারের ফল তথ্য দিয়া হয়েছে, সরকারের ফল তথ্য দিয়া হয়েছে, বিভিন্ন রাজ্যের ফল তথ্য দিয়েছে, কাগজে পত্রে গাঁয়ে গাঁয়ে বৈদ্যুতিকরণ হয়েছে, কিন্তু কার্য তো হয়েছে সম্পূর্ণ মিছা কথা এটার নরেন্দ্র মোদী ডাঙরিয়ায় কৃতিত্ব লোবলে চেষ্টা করছে। মিছা নহয় বোকাত মিছা বলে কব লাগিব, এই কারণে যে নরেন্দ্র মোদিয়ে এই বক্তব্য প্রদান করার পিছতে দ্য হিন্দুয়ে ইমিডিয়েটলি একটা সার্ভে চলাইছিল মধ্যপ্রদেশ
উত্তর প্রদেশ ঝাড়খণ্ড আর নাগাল্যান্ডত আর তাত দেখা পাওয়া গেছিল যে 342 গাঁত একবারে বিদ্যুৎ যোগান নাই। অর্থাৎ নরেন্দ্র মোদী ডাঙরিয়ায় আমি দেখা পাইছো যে ক্ষমতালে অহার পিছরে পড়া তো কামবিলা করিব পড়া নাই, কিন্তু এনেকুৱা কিছুমান ভুয়া আর ভুল তথ্য দি সর্বসাধারণ মানুষ বিচলিত করব চেষ্টা করেছে। তাতকে ডাঙর কথা তেওঁলোকে মিডিয়া সর্বসাধারণতর বাদে মিডিয়াতো এই ভুল তথ্য প্রচার করে কৃতিত্ব লওয়ার কথাটো তেওঁলোকে এটা চেষ্টা করেছে, অপচেষ্টা করেছে, কিন্তু ভারতবর্ষের সচেতন নাগরিক এই কথা জানি আছে। দা হিন্দু তথ্যর আগতে আপনাদের যদি আসল কথাটা চাই নরেন্দ্র মোদী কিহর ভিত্তিতে এই কথাটা কৈছিলে, 2015 চনের 15 আগস্টর দিনা সরকারে ঘোষণা করেছিল যে 18,452 গাঁতর মতে বিদ্যুৎ যোগান দিবলগিয়া আছে, চিনাক্ত করেছিল এই গাঁওবিল। আর কালি তখেতে কলে যে পরহি তখেতে কলে যে এইখানে এটা আর সম্পূর্ণ হয়ে গেল, মণিপুরের এখন গাঁও বাকি আসে, সেইখান দিয়ার লগেলগে এটা আর টার্গেট সম্পূর্ণ হল। কিন্তু এটি যদি তথ্য যদি ভালকে এনালাইসিস করে তেনহলে দেখা পাব যে বিজেপির দিনত যদি আমি ধরেও লো যে 18,452 গাঁতলে ইলেকট্রিফিকেশন করলে তেতিয়াও কিন্তু বিজেপির দিনত মাত্র 3.07% বিদ্যুৎ যোগান দিছে, বাকি আগরখিনি কংগ্রেসে দিয়া যেখানে দিছিলে। কিন্তু আটাইতকৈ মানে দুর্ভাগ্যজনক কথা নরেন্দ্র মোদী ডাঙরিয়া ভারতবর্ষের মানুষ যে কথা আগুয়া বাড়িছে সেইটা হল বিদ্যুৎ যোগান দিয়া, বিদ্যুৎ সংযোগ দিয়া যে ক্রাইটেরিয়া যেটা মাপকাঠি বনাইছে সেইটা একবারে মানে কি বলে কম, কৈছে যে এখন গাঁত যদি 10% গাঁওলোক বিদ্যুৎ যোগান হয়েছে তার মানে সেইখান গাঁত 100% বিদ্যুৎ যোগান হয়েছে বলে ধরে লৈছে। আনকি সেই গাঁর পঞ্চায়েত অফিস, পুলিশ থানা বা সরকারি কার্যালয়ের যদি বিদ্যুৎ সংযোগ আছে তেতিয়াহলে ধরে লওয়া হয়েছে যে সেই গাঁখনত ইলেকট্রিফিকেশন আছে। তার মানে ইয়ার পিছত হয়তো নরেন্দ্র মোদীয়ে কব এই তথ্যক যেটা আমি প্রত্যাহ্বান জানাম, কব যে কোনোবা গাঁত যদি বিদ্যুতের খুঁটা গেছে তেনহলে ধরে লওয়া হব যে সেইখান গাঁতো আসলে ইলেকট্রিসিটি সম্পূর্ণরূপে দিয়া হয়েছে। অর্থাৎ এইবিল আবহাওয়া ভরা তথ্য, ভুয়া তথ্য, সেই কারণে আমি কোঁ যে আসলে যাম কমল মেধি যাম, আমার বিজেপি ডাক্তার নুমল মুনিন আছে। প্রধানমন্ত্রী নরেন্দ্র মোদীর দরে এগারী ব্যক্তি দেশের সর্বোচ্চ স্থান থাকা ব্যক্তিজনে মিছা কথা নিশ্চয় নকব, টুইটযোগে তেওঁ যিখিনি কথা কৈছে যে 28 এপ্রিল এক হিষ্টরিক ডে, ঐতিহাসিক দিন যে আজি তারিখত সমগ্র দেশত বিদ্যুৎ যোগান হয়ে গেছে, তেওঁক কোনোবাই ভুল তথ্য দিছিল নেকি আসলতে? হয় হয়, এইটো তথ্য ভুল দিয়া বা প্রধানমন্ত্রীয়ে ভুল দিয়া কথাবিলাক প্রচার মাধ্যমত পাই আছে, তাই আমি দেখিবলৈ পালোঁ। কিন্তু কথা হয়েছে রাইজর মাজত একটা ভুল মেসেজ এই জড়িয়ে গৈছে। প্রধানমন্ত্রী ডাঙরিয়া কোনো ভুল কথা কোৱা নাই, প্রধানমন্ত্রী একদম 100% সত্য কথা কৈছে। আর যে বেসিসত কৈছে তার ক্রাইটেরিয়া যেটা হল যে এইটো 100% হাউস হোল্ড বলে তখেতে কোৱা নাই, এইটো 100% ভিলেজ বলে কৈছে। ভিলেজত হয়েছে ক্রাইটেরিয়াটো কি, এখন ভিলেজত যদি ট্রান্সফর্মার দিয়া হয়েছে বা এখন ভিলেজত 10% যদি ইলেকট্রিফাইড পাবলিক আছে হাউস হোল্ড, তাহলে সেইখান ভিলেজক ইলেকট্রিফাইড করা বলে ইয়াত ডিক্লেয়ার করা হয়েছে। আর এই গোটেই হাউস হোল্ডটুক ডিক্লেয়ার করা হওয়া নাই, যে গোটেই এইখান গাঁওয়ার 100% মানে বিজুলি পাইছে বলে কোয়া নাই, এটা কমল মোদী ডাঙরিয়ালো মই একমত যে 100% বিজুলি কতো হওয়া নাই বা ভারতবর্ষত, কিন্তু ভিলেজ 100% আপনার 2,892 গাঁও আসে, তার ভিতর 2,732 গাঁত আমার ইলেকট্রিফাইড হয়েছে আর 160টা বাকি রয়েছে। 160টার ভিতর কিছু রিজার্ভ ফরেস্টর গাঁও আছে, কিছু ভিজিআর পিজিআর ভিলেজ আছে, এইবিল বৈদ্যুতিকরণ হওয়া নাই, এইবিল ক্ষেত্র 160টা গাঁত প্র্যাকটিক্যালি আমি তেনে ধরনের ভিলেজ ইলেকট্রিফাইড হওয়া নাই। গতি এই ক্ষেত্র প্রধানমন্ত্রী ডাঙরিয়া কোয়াটো 100% সত্য যে 100% ভিলেজত এটো ইলেকট্রিফাইড হয়েছে, আর হয়তো 10% কিছু 20% 30% হব পারে, 100% হাউস হোল্ডত যাওয়া নাই সেটা আমি এগ্রি, প্রধানমন্ত্রী ডাঙরিয়া এগ্রি, কিন্তু 100% ভিলেজত ইলেকট্রিফাই হয়েছে ভারতবর্ষ। কমল মেধি মই কলগেছিয়ার এখন গাঁও দেখাব বিচাৰিছো, কলগেছিয়া এখন গাঁও দেখাব বিচাৰিছো, যেটো প্রধানমন্ত্রী মোদিয়ে কৈছে যে যেটো নুমল মুনিনেও কৈছে যে গাঁৱত ট্রান্সফর্মার লাগিলেই হৈ যায়। কলগেছিয়াত কি হৈছে আপোনালোকক দেখুৱাব বিচাৰিছো, তাত বিদ্যুতৰ কাৰ্যালয় আছে, বিদ্যুতৰ অফিচ আছে, কৰ্মচাৰী আছে, আৰু গাঁৱত ব্যাপক আৰু ট্ৰেন্সফৰ্মাৰ লগোৱা হৈছে, খুঁটা লগোৱা হৈছে, লাইট টানি দিয়া হৈছে, কিন্তু আচলতে কি হৈছে এইটো বিদ্যুৎ আমি দেখিছে কলগেছিয়াৰ, তাত বিদ্যুতৰ কাৰ্যালয় তাত লিখা আছে ৰাজীৱ গান্ধী গ্ৰামীণ বিদ্যুতৰ যোজনা সেইটো আছিল, এতিয়া তাক বদলি গৈছে দীনদয়াল উপাধ্যায় নামলৈ আহিছে, ট্ৰেন্সফৰ্মাৰ ধুনীয়াকৈ বহিছে, লাইন টানি দিয়া হৈছে, এইটো কলগেছিয়াৰ দৃশ্য একদম লাগে, তাৰ টাঙি দিয়া হৈছে,
গৈছে, প্রধানমন্ত্রীলে রিপোর্ট আহিছে যে কলগেছিয়ারি গাঁওখন পুরা বিদ্যুৎ সংযোগ হয়ে গেছে, কিন্তু তাত বিদ্যুৎ আহিছে নাই। স্থানীয় রাইজে কি কয় বক্তব্য শুনি লোক। দুই বছর হয়ে গেল আমার লাইনের কোনো ব্যবস্থা নাই, লাইনে ফেলে নিদিয়ে গড়ে ঘুরিতে মানে ঘুরি গেছে, আজ দুই বছর হয়ে গেছে, আমার লাইনের কোনো ব্যবস্থা নাই, আপনি আমাকে লাইন নিদিয়ে বলে কেছে। তার টানা আছে অল্প, আমার এখানে তার টানিবলে কৈছিল, টানিবলে টানা নাই, আর কেতিয়া বার টানিব কব নোৱাৰিছো। এইটো গাঁৱৰ নাম খাৰবালি, তিনি চারি বছর ধরে মানে হেৰি তারটো টনাই থৈছে, লাইসেন আকৌ দেওয়া নাই, আজি দেয় কালি দেয় এনে করে চারি বছর হয়ে গেল, এই ওচরতেই মানে হেৰি মিটার দিম, লাইনটো ঠিক হয়ে যাব, এই এনেকৈ তাও ৬-৭ মাস চলি আছে। এতিয়ালৈকে মই হেৰি পাও নাই, মিটাৰ পাও নাই, লাইনো পোৱা নাই। পইচা কিমান কে দিছে? পইচা মই হেৰি দিছি, ৫০০ টকা দিছো। এতিয়ালৈকে লাইন পোৱা নাই? এতিয়ালৈকে মই লাইন পোৱা নাই। কানেকশ্যন দিছে নাই ইয়াতে? ইয়াতে কানেকশ্যন দেওয়া নাই, কোনো ধরনের কানেকশন হওয়া নাই, কোনো ধরনের যোগাযোগ হওয়া নাই, কিন্তু প্রধানমন্ত্রীলে হয়তো রিপোর্ট গেছে অসমৰ ফালৰপৰা যে কলগছিয়াৰি গাঁওখন বিদ্যুৎ সংযোগ হয়ে গেছে। স্থানীয় রাইজরপরা সংযোগের নামত কাৰোবাৰপৰা ৫০০ টকাও সংগ্রহ কৰিছে বিদ্যুৎ পৰিষদৰ ব্যক্তিয়ে, যে অতি শীঘ্রে হৈ যাব। দুর্গাদাস বড়ো, এয়াই প্রকৃত বিদ্যুৎ যোগাযোগ সংযোগৰ আসল স্বরূপ? যেটো ধন লওয়ার কথা কৈছে সেই অধ্যায়টো অলপ বেলেগ কথা, যে আমি বৈদ্যুতিকরণের উপর কথা পাতিব বিচাৰিছো। মই আপোনাক কৈছো যোৱা সরকারের দিনত মানে মমিন ডাঙরিয়া খুব রাইটলি একটা কথা কৈছে, তেওঁলোকে ২০০৮ গাঁৱত টোটেল ২৬ প্রায় ২৬ হাজার গাঁৱৰ ভিতৰত অলপ ইফাল ইফাল হ'ব পাৰে, তেওঁলোকে ২০০৮ গাঁৱত বৈদ্যুতিকরণ করা বুলি কৈছে, তার মানে তেওঁলোকে কিমান পার্সেন্ট কৰিছে তাতে ওলাই পৰিছে, যি নহওক মই কৈ আছো, তার মানে আগৰ সরকারের দিনত, কংগ্রেস সরকারের দিনত গ্রাম্য বৈদ্যুতিকরণ তো আপুনি অলপ আগতে কৈছে যে নাম বেলেগ আছিল, এতিয়া তেওঁলোকে অকল নাম হলোৱা নহয়, তেওঁলোকে গ্রাম্য বৈদ্যুতিকরণ আসনির যিটো নাম সেইটো তেওঁলোকে সলনি করাতে নাথাকিল, দীনদয়াল উপাধ্যায়টো দিলেই নামটো, তেওঁলোকে হাজার হাজার যি ট্রান্সফর্মার আছিল তাত তেওঁলোকে হালধীয়া রং লগাইছে, বহুত জায়গাত খুঁটাত তেওঁলোকে হালধীয়া রং লগাইছে, অথচ পরিকাঠামো তৈয়ার করেছে হয়েছে কংগ্রেসের দিনত, মূল পাওয়ার গ্রিডর মূল ইলেকট্রিসিটি যেটো গ্রিড রাজ্যখনের প্রতিটো চুকে কোনে লৈ যাব লাগে সেই সময় নিয়া হয়েছে, হ হ আপনি এটা দুটা নহয় শ উপসংমণ্ডল সেই সময় তৈয়ার করা হয়েছে, আর হাজার হাজার খন গাঁওলে বিজুলি প্রায় ৯০% গাঁও যা সরকার দিনত কমপ্লিট হয়েছে। অবশ্যই মমিন ডাঙরিয়া যেটো হিসাব দিছে সেইটো হিসাবত এইটো মিলিছে যে ৯০% কাম কমপ্লিট করে থাকে আছে, তেখেতকলে এটাই কৰিছে, ফর্মার হালধিয়া কৰিছে, খুঁটা হালধিয়া কৰিছে, আর ইলেকট্রিফিকেশনের নাম তো তাহলে কো বিচাৰিছে, এই বস্তু 90% হৈ গৈছে যদি আপনি হালা কিয় কৰি আছে, 90% হৈ গৈছে ইউ শুড বি ভেরি হ্যাপি, আপনি এইটো ক্ষেত্রত এইটো আনইলেকট্রিফাইড ভিলেজ যিকিটা আছিল অসমত ২৮৯২ আছিল, তারপরে সেইখিনির ভিতৰত আমি ইলেকট্রিফাই কৰিছো ২৭৩৪, 2015-16 চনত তেখেতসকলে কৰিছিলে ৯৪২টা, আমি এতিয়া 2018 চনলৈকে 2732টা গাঁও ভিলেজ আমি ইলেক্ট্রিফাই কৰিলোঁ, তেখেতসকলে ৯৪২টাহে কৰিছিলে, যিকেইটা বাকি থাকি গৈছিলে, হয় তেখেতসকলে কৰিছে, এইটো ইলেক্ট্রিফিকেশন ৰাজীৱ গান্ধীয়ে হওক বা যাৰ নামতে হওক অসমৰ ৰাইজে দুখীয়া জনতাই এইটো কাৰেণ্ট পাব লাগে, তেখেতসকলে চৰকাৰত আছিলে, তেখেতৰ দায়িত্ব আছিল কৰাৰ, তেখেতসকলে কৰিব লাগিব। গতিকে আমাৰ যিটো এতিয়া এতিয়া মোৰ তাত যিটো তথ্য আছে এইটো মুনিন ডাঙৰীয়াই জানিব, যে নতুন তথ্য অনুসৰি যে ক'ত বিজুলী সংযোগ দিয়া বুলি কাক কোৱা হয়, যে প্ৰাইভেট পাব্লিক প্লেচ লাইক স্কুল, পঞ্চায়ত অফিচ, হেল্থ চেণ্টাৰ, ডিছপেঞ্চাৰী, কমিউনিটি চেণ্টাৰ আদিত লাইট থাকিব লাগিব, প্ৰতিটো ঘৰত নাথাকিলেও হ'ব তেতিয়া গাঁওখনত, আৰু গাঁওখনৰ 10% লোকৰ ঘৰত যদি বিদ্যুৎ সংযোগ ব্যৱস্থা থাকে তেনেহ'লে কোৱা হ'ব যে সেইখন গাঁৱত আছে। কিন্তু আমি এবাৰ বিহপুৰীয়া এখন গাঁও দেখুৱাব বিচাৰিছোঁ, বিহপুৰীয়া গাঁওখনত 10% আছেনে, বিহপুৰীয়াৰ তাত যিখন হস্পিটেল আছে তাত বাৰু বিজুলী সংযোগ আছেনে, পঞ্চায়তত আছেনে, আমি চাওঁ হওক বিহপুৰীয়া এখন গাঁও। মিচিং লোকৰ সংখ্যাগরিষ্ঠতা আছে, অতি পিছপৰা এখন গাঁও, এই গাঁওখনত বিদ্যুৎ সংযোগ ব্যৱস্থাই প্ৰধানমন্ত্ৰী আঁচনিয়ে স্পৰ্শ কৰিছে নাই আমি জানিবলৈ আমাৰ সাংবাদিক তালৈ গৈছিল, গৈ দেখা পাইছিলে কোনো ধৰণৰ বিদ্যুৎ খুঁটা আছে, খুঁটা প্ৰস্তুত কৰিছে, পকা খুঁটা,
এ এ চি বিৰ পকা খুঁটা পুতি থোৱা আহিছে আৰু হয়তো কাগজে পত্ৰ দেখুৱাইছে এই গাঁওখনত বিজুলী সংযোগ হৈ গ'ল, প্ৰধানমন্ত্ৰী মোদীলৈকো হিচাপ আহিছে যে এই গাঁওখনত হৈ গ'ল। এইটো তাত চৰকাৰী হস্পিটেল এখন আছে, তাত ফেন লগোৱা আছে, লাইটৰ পইণ্ট আছে, কিন্তু কাৰেণ্ট ব্যৱস্থা নাই। কাগজে পত্ৰ দেখুৱাইছে যে চৰকাৰী হস্পিটেলত আমি বিজুলী সংযোগ কৰি দিলোঁ, ভিতৰৰ পৰা কৰি দিয়া হ'ল, কিন্তু কোনো ধৰণৰ কাৰেণ্ট নাই। চৰকাৰী চিকিৎসালয়ৰ দৃশ্য এয়া, আৰু গোটেই গাঁওখনত কোনো ধৰণৰ ইলেক্ট্ৰিফিকেশ্যনৰ কোনো ব্যৱস্থা নাই। তৎসত্বেও কাগজে এয়া দেখিছে চ'লাৰ ছিষ্টেমত লাইট জ্বলি আছে, তাৰপিছতো দেখুওৱা হৈছে হয়তো এইখন বিপুৰীয়াৰ গাঁৱত বিজুলী সংযোগ ব্যৱস্থা কৰা হৈছে। কি কয় স্থানীয় ৰাইজে? এইটো নাই ৰাইজ, গোটেই ৰাইজে, আমাৰ 2 নং ডগৰীয়া ৰাইজে দেখিছে। এইকাৰণে আমি এটা ঠিকাদাৰক আমি এই পোহৰ বিভাগৰ কাৰণে এইফালে আমাৰ চাব চেণ্টাৰ হাক পালে যিটো কেবুল ছিষ্টেম, বহুত সমস্যা আমাৰ ভাত পৰ্যন্ত, আৰু ভাত বনোৱা বা কিবা হেৰি পানী চানীৰ পৰা ধৰি আমাৰ বহুত শাক পাচলিৰ পৰা ধৰি আমি কিবা কৰিবলৈ হ'লেও শুকাই যায়। আমাৰ এইটো পোহৰ ব্যৱস্থাটো বা লাইনৰ ব্যৱস্থাটো নাইকিয়াৰ কাৰণে আমাৰ বহুত অসুবিধা। ল'ৰা ছোৱালী পঢ়া শুনাটোতো একেবাৰে মহা মস্কিল, মস্কিলৰ কাৰণে আমাৰ পঢ়া শুনাৰ কাৰণে যদি খেলিমেলি হৈ আছে, এইটোৰ কাৰণে আমাৰ বিদ্যুতৰ ব্যৱস্থাটো চৰকাৰক আমি অতি সোনকালে কৰিবলৈ আহ্বান জনাইছোঁ। সংযোগ পোৱা নাই, গতিকে আমি চৰকাৰ পৰিৱৰ্তন হ'ল কিন্তু আমাৰ গাঁৱৰ পৰিৱৰ্তন হোৱা নাই। ইয়াত আছে আমাৰ 2খন ৰাজহুৱা স্থান, এখন আছে চাব চেণ্টাৰ স্বাস্থ্য উপস্বাস্থ্য কেন্দ্ৰ, এখন আছে গাঁও ৰাইজৰ ৰহমঞ্চ এখন, কিন্তু 2খনতে আমি বৰ্তমানলৈকে প্ৰথম অৱস্থাৰ পৰাই যোগাযোগ কৰিছোঁ, কিন্তু বৰ্তমানলৈকে আমি বিদ্যুৎ দেখা নাই। এয়া হ'ল বিহপুৰীয়া এখন গাঁৱৰ দৃশ্য, ঠিকাদাৰে দেখুৱাই দিছে যে গাঁৱত খুঁটা পুতি দিয়া হৈছে, কোনো ধৰণৰ বিদ্যুৎ সংযোগ নাই, চৰকাৰী হস্পিটেল আছে, ফেন লগাই থোৱা আছে, লাইট লগাই থোৱা আছে, কিন্তু বিদ্যুৎ সংযোগ ব্যৱস্থা নাই। কমলনাথ, আপুনি গ্ৰাম্যাঞ্চলৰ বিভিন্ন স্থানত ঘূৰিছে, এনে দৃশ্য নিশ্চয় আপুনি দেখিছে? নাই নাই, এই আপুনি 2খন কলগাছিয়া আৰু বিহপুৰীয়া দেখুৱালে, কিন্তু আপোনালোকৰ কেমেৰা যদি আমাৰ 26,000 গাঁৱৰ বিভিন্ন জেগালৈ যায় তেতিয়াহ'লে দেখিব যে বেছিভাগ গাঁৱৰে এই অৱস্থাটো, আমি আৰু অধিক গাঁৱলৈ যাওঁ, হয় হয় অৱস্থাটো এনেকুৱা। কিন্তু মই মানে নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিটো কথাত কৃতিত্ব ল'বলৈ গৈছে আৰু আমাৰ মমিন ডাঙৰীয়া যিটো কথাটো কৈ আছে, এইটোৰ মানে যুক্তিটো এনেকুৱা হৈছে যে ভাৰতবৰ্ষত মুকেশ আম্বানী, গৌতম আদানী, ৰামদেৱ ধনী হ'ল, তাৰমানে গাঁও ভাৰতবৰ্ষৰ বেছিভাগ মানুহে ধনী হৈ গ'ল, মানে এনেকুৱা ধৰণৰ এটা যুক্তিৰে বৈদ্যুতিকৰণৰ কথাটো ক'বলৈ যোৱা হৈছে। আমি দেখা পাইছোঁ যে বিজুলী যোগানৰ ক্ষেত্ৰত আমাৰ প্ৰায় ভাৰতবৰ্ষৰ প্ৰায় 6 লাখ গাঁও আছিলে, 6 লাখ গাঁও তেওঁলোকে কংগ্ৰেছৰ দিনৰ পৰাই তেওঁলোকে এটা লক্ষ্য নিৰ্ধাৰণ কৰি লৈছিলে। কিন্তু সেই লক্ষ্যত আচলতে বিজেপি দলে যদিও কৈ আছে, বিজেপি দলৰ এতিয়া চৰকাৰৰ যিটো ৱেবছাইট আছে, সেই ৱেবছাইট মতে যদি আমি চাবলৈ যাওঁ, 6 লাখ গাঁৱৰ 1,301 গাঁৱতহে 100% বৈদ্যুতিকীকৰণ হৈছে। যদি কোৱা যায় যে 100% বৈদ্যুতিকীকৰণ ক'ত হৈছে, মাত্ৰ 1,301 গাঁৱত প্ৰত্যেক ঘৰ মানুহৰ ঘৰত বিজুলী যোগান ব্যৱস্থা আছে। গতিকে এইটো যদি দেশৰ অৱস্থা হয় তেনেহ'লে আমাৰ অসমৰ গাঁওবিলাকত গ'লেতো তাতকৈ আৰু দুৰৱস্থাৰ ছবিখন আমি দেখিবলৈ পাম। তাৰমানে বিজেপি চৰকাৰে বা আগৰ চৰকাৰেও এই গোটেই বিষয়টোক এটা মিথ্যাচাৰ আশ্ৰয় লৈছে। আৰু দুৰ্গা দাস বৰক মই এটা কথা তেখেতক সোঁৱৰাই দিব বিচাৰোঁ যে কংগ্ৰেছৰ দিনত আটাইতকৈ দুৰ্নীতি হোৱা গাঁও অঞ্চলত আটাইতকৈ দুৰ্নীতি হোৱা এটা বিষয় আছিলে গ্ৰাম্য বৈদ্যুতিকৰণ। গ্ৰাম্য বৈদ্যুতিকৰণৰ নামত দুখীয়া মানুহৰ পৰা বহুত লুণ্ঠন চলোৱা হ'ল আৰু তেওঁলোকক পৰৱৰ্তী সময়ত সংযোগটো দিয়াৰ পিছত বিভিন্ন ধৰণে হাৰাশাস্তি কৰা হ'ল, এই ধৰণৰ কথাবিলাক আছে। গতিকে এই ক্ষেত্ৰত কংগ্ৰেছ আৰু বিজেপি যদিও বা বেছিদিন শাসনত আছে কাৰণে কংগ্ৰেছৰ দিনতে কৃতিত্ব এই ক্ষেত্ৰত কংগ্ৰেছে বেছি পাব, কাৰণ কংগ্ৰেছৰ দিনতে বেছি বৈদ্যুতিকৰণ হ'ব হৈছে আৰু 3.07%হে কেৱল বিজেপিৰ দিনত হৈছে। কিন্তু কংগ্ৰেছৰ দিনতো এই গোটেই কথাবিলাক বৰ সুকলমে হৈছিল বুলি ক'ব নোৱাৰি, বিভিন্ন ধৰণৰ কেলেংকাৰী হৈছিলে আৰু তেওঁলোককো 60 বছৰতকৈ বেছি বছৰ লাগিছিলে অসমৰ গাঁও 6 লাখ গাঁৱক স্পৰ্শ কৰোঁ। ঠিক আছে, মই এইটো কথা ক'ব যাওঁ, ঠিকে কৈছে, কংগ্ৰেছৰ দিনত বহুত লুটিপুটি খাইছিলে, সেইবিলাকলৈ নাযাওঁ এতিয়া আমি, ক'ত কোনে খাইছিলে কি নাই, কাৰণ অসমৰ ৰাইজক আমি সকাহ দিব লাগে। এতিয়া কথাটো হৈছে আমি 100% হাউচ হোল্ডত কাৰেণ্ট যোৱা নাই, সেইটো সত্য, আমিও দিনাই কৰা নাই, প্ৰধানমন্ত্ৰীও দিনাই কৰা নাই, কিন্তু আমি এইটো প্ৰচেছ কৰিছোঁ বাই ডিচেম্বৰ আমি 100% হাউচ হোল্ডত যে ইলেক্ট্ৰিফিকেশ্যন কৰিব পাৰিম তাৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ। তাৰে ভিতৰত এতিয়া কামিং ডিচেম্বৰত আমাৰ এটা টাৰ্গেট আছে, অসমত গোটেইখিনি আমি এইটো প্লেন লোৱা হৈছে, কামিং ডিচেম্বৰৰ ভিতৰত আমি হাউচ হ'ব দিয়ক না, বুজি লৈছোঁ, সৰ্বভাৰতীয় গোটেই দৃষ্টিত 2019 ডিচেম্বৰৰ ভিতৰত, কিন্তু অসমত আমি টাৰ্গেট লৈছোঁ এই 2018 ডিচেম্বৰৰ ভিতৰত আমি ইলেক্ট্ৰিফাই কৰিম, আৰু তাৰে ভিতৰত BPLসকলক 12 লাখত প্ৰধানমন্ত্ৰীৰ টুইটটো কালি ভুল আছে নেকি? নাই নাই, ভুল নহয়, মইতো ক'লোৱেই প্ৰধানমন্ত্ৰীৰ সেইটো বিষয়ে মই এক্সপ্লেনেশ্যন দিলোঁ। আৰু 12 লাখতকৈ অধিক BPL যিটো 2011 চনত কংগ্ৰেছৰ দিনত চেঞ্চাছ কৰিছিলে, সেইটোৰ ওপৰত
বারো লাখতকৈ অধিক বিপিএল হেৰি আমাৰ এতিয়া সেনসাস কৰি তাত সোমোৱা হৈছে, ডিপিআৰ বনোৱা হৈছে, এইটোৰ ওপৰত বেছ কৰি পেলাই আমি কাম সোনকালে আৰম্ভ কৰিম। আৰু যিসকল সেইটো ইকনমিক সেনসাসত পৰা নাই তেখেতসকলকো কাৰেণ্ট দিবলৈ কাৰণে এই যিটো 500 টকাৰ কৈছে মচুৰিলে সেইটো স্কিমত পৰিব নেকি? 500 টকাকৈ লোৱা হ'ব এটা ঘৰৰ পৰা, আৰু তাতে 10টা ইনষ্টলমেণ্টত তেখেতসকলে 50 টকা 50 টকাকৈ দিব লাগিব। এইটো ব্যৱস্থা কৰি পেলাই আমাৰ অসমত যিমান ভিলেজ আছে বাই ডিচেম্বৰ আমি 100% ইলেক্ট্ৰিফিকেশ্যন কৰিবলৈ আমি এটা টাৰ্গেট লৈছোঁ, আৰু টাৰ্গেটত আমি যথাসম্ভৱ আমি সেইটো ছাকচেছ হ'ম। গতিকে আমাৰ চৰকাৰৰ যিটো দায়বদ্ধতা আছে ৰাইজৰ প্ৰতি, যিটো কংগ্ৰেছ গভৰ্ণমেণ্টে এতিয়া 10% দিওঁতে আমি কৈছোঁ যে গোটেই গাঁও বিল হেৰি হৈছে বুলি, বিল ইলেক্ট্ৰিফাই হৈছে, জলিপকি মৰিছে, কিন্তু আমি এতিয়া ব্যৱস্থা কৰিছোঁ হাউচ হোল্ডত 100% কৰিম। ঠিক আছে, এতিয়া ভিলেজ 100% হৈ গ'ল আমাৰ, ঠিক আছে, আমি এতিয়া হাউচ হোল্ড 100%। সেইটো খুব ভাল খবৰ। মই কিন্তু এবাৰ ডবকালৈ যাব বিচাৰিছোঁ, ডবকাৰ এখন গাঁও দেখুৱাব বিচাৰিছোঁ। আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলাইছিলোঁ, এইবাৰ ডবকাৰ এখন গাঁও, সেই গাঁওখনত আমি কি দেখিছিলোঁ? তাত বিদ্যুৎ সংযোগ ব্যৱস্থা আছেনে নাই? এইখন ৰহমলীয়া গাঁও সংঘ, এই গাঁওখনত গৈছিলোঁ যে এই গাঁওখনত আমি গৈ দেখিছিলোঁ যে কোনো বিদ্যুৎ সংযোগৰ কোনো ব্যৱস্থাই নাই, অতি ভিতৰুৱা গাঁও। অথচ প্ৰধানমন্ত্ৰী মোদীয়ে কৈছিল যে সমগ্ৰ দেশজুৰি বিদ্যুৎ সংযোগ সম্পূৰ্ণ হৈছে, আৰু তেওঁ দাবী কৰিছিল যে আমাৰ লগত থকা বিজেপিৰ প্ৰতিনিধি নোমল মুনিনে কৈছে যে গাঁওখনৰ 10% লোকৰ ঘৰত বিদ্যুৎ সংযোগ হ'লেও গোটেই গাঁওখনত বিদ্যুৎ সংযোগ আছে বুলি কোৱা হয়। কিন্তু দবকাৰ এইটো বৃহৎ অঞ্চল, এই অঞ্চলত কিন্তু বিদ্যুৎ সংযোগ ব্যৱস্থা আজিলৈকে নহ'ল। কি কয় দবকাৰ লোকসকলে তেওঁলোকৰ বক্তব্য? ডবকা পথাৰ গাঁও হয়, এইটো ডবকা পথাৰ গাঁৱৰ ডবকা পঞ্চায়তৰ 8 নম্বৰ ৱাৰ্ড হয়। আমাৰ গাঁৱত প্ৰায় 80-90 ঘৰ মানুহ আছে। আজি ইমান দিনৰ পৰা যিমান দিনলৈকে আমাৰ দেশত মানে স্বাধীন হৈছে, স্বাধীন হোৱাৰ পাছত আজিলৈকে আমাৰ গাঁৱত কাৰ নাই। ইয়াতে তোমাৰ আজিলৈকে আজি ইমান বছৰৰ পৰা মানে ইয়াত বিদ্যুৎ একো সুবিধা দিয়া নাই। এতিয়া ভাৰতবৰ্ষখন স্বাধীন হোৱাৰ আগৰ ইমান দিন হ'ল, স্বাধীনৰ পিছৰ পৰা আমি এই গাঁওখনতে একো কাৰেণ্টৰ বিদ্যুতৰ কোনো সুযোগ সুবিধা পোৱা নাই। আমাৰ ল'ৰা ছোৱালীয়ে পঢ়িবৰ কাৰণে কিমান কষ্ট কৰি আছে চব, আমি কিবা এটা চাকি জ্বলাব নোৱাৰোঁ, ইফালে কেৰাচিন নাই, ডিলাৰৰ পৰাও নাপাওঁ, কাৰেণ্টৰো একো হেৰি নাই, সুবিধা নাই। আমি ল'ৰা ছোৱালীৰ কাৰণে কিমান কষ্ট কৰি আছোঁ। ইয়াতে ডবকা পথাৰ 8 নম্বৰ ৱাৰ্ডতে আমাৰ 80-90 ঘৰ মানুহ হয়, তথাপিও আমি কাৰেণ্ট বিদ্যুতৰ হেৰি একো সুবিধা নাপাওঁ। আমি কি মানুহ নহয় নেকি? আমি কি ভোটাৰ নাই নেকি? আমি এইখিনিতে ল'ব লাগিব বাণিজ্যিক বিৰতি, বাণিজ্যিক বিৰতিৰ পিছত কথা পাতিম যে সঁচাকৈ প্ৰধানমন্ত্ৰী মোদীয়ে কোৱাৰ নিচিনা গাঁৱে গাঁৱে বিজুলী হৈছে নেকি? আমি ৰাজ্যখনৰ উজনি নামনি বিভিন্ন গাঁৱলৈ যাম, কেইবাখনো গাঁও দেখুৱালোঁ, আৰু বহু গাঁৱলৈ যাম, উজনিৰ কেইবাখনো গাঁৱলৈ যাম। কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি। আমি কথা পাতি আছোঁ ৰাজ্যসমূহৰ মথাউৰিয়াৰ বিজুলীৰ ওপৰত, যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেশৱ মহন্তক, জলসম্পদ মন্ত্ৰীক নিৰ্দেশ দিছিল যে 30 এপ্ৰিলৰ ভিতৰত মথাউৰি সম্পূৰ্ণ কৰিব লাগে ৰাজ্যৰ, কিন্তু সমগ্ৰ মথাউৰি সম্পূৰ্ণ হোৱা নাই। আমি কিছু সময়ৰ আগতে দেখুৱাইছিলোঁ জলসম্পদ বিভাগৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ ধেমাজিৰ মথাউৰি 50% কমপ্লিট হৈছে বুলি কৈছে, বালি দিয়া হৈছে বুলি কৈছে। অৱশ্যে এইটোও বাস্তৱ সত্য যে আটাইবোৰ মথাউৰি জলসম্পদ বিভাগৰ অধীনত নপৰে, বিভিন্ন বিভাগৰ অধীনত পৰে। জলসম্পদ বিভাগৰ মথাউৰিসমূহে 30 এপ্ৰিলৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছিল, অৱশ্যে সেয়াও সম্পূৰ্ণ নহ'ল। ইয়াৰ বিপৰীতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটাৰ যোগে দাবী কৰিছে সমগ্ৰ দেশৰ প্ৰতিখন গাঁৱত ইতিমধ্যে বিজুলী সংযোগ ব্যৱস্থা হৈ গ'ল। কিন্তু প্ৰকৃততে বিজুলী সংযোগ ব্যৱস্থা হৈছেনে? গাঁৱে গাঁৱে বিজুলী আহিছেনে? আমি এই সংক্ৰান্তত বিতংভাৱে কথা পাতিছোঁ। আমি কেইবাখনো ৰাজ্যত জিলা অঞ্চল দেখুৱালোঁ, আমি ভিতৰুৱা বহু অঞ্চল দেখুৱাম। দুৰ্গাদাসপুৰ মই পুনৰ কৈছোঁ যে আকৌ আহিছে, আপোনালোকৰ চৰকাৰে দাবী কৰিছিল আপোনাৰ চৰকাৰৰ দিনত গ্ৰাম্য বৈদ্যুতিকৰণ ব্যাপক হাৰত হৈছিল, কিন্তু অভিযোগ আহিছিল যে ঠিকাদাৰে অতি নিম্ন মানদণ্ডৰ কাম কৰে, যে ইলেক্ট্ৰিক পুঠিব লাগে নাই নুপুতে, তাৰপিছত তেওঁলোকে তামোল গছৰ ওপৰত, নাৰিকল গছৰ ওপৰত, গা গছৰ ওপৰত তাঁৰ টানি লৈ যায়, লৈ বিদ্যুৎ সংযোগ ব্যৱস্থা অতি বিপদজনকভাৱে দিয়ে, আৰু তাৰ বিনিময়ত তেওঁলোকে যাক যি দিব লাগে, বিভাগীয় মন্ত্ৰীয়ে যি পাব লাগে পায়, বিভাগীয় ইঞ্জিনিয়াৰ যি পাবলৈকে পায়, চবেই ভগাই মেলি টকাটো খাই দিয়ে। আপুনি যিটো বিষয় কৈছে সেইটো বিষয় একচুৱেলি 100% কোনো অস্বীকাৰ কৰিব নোৱাৰে। আজিও যিহেতু দুৰ্নীতি আছে, পল্লৱ লোচন ডাঙৰীয়াক যোৱা 2টা বছৰত বিভিন্ন ধৰণে বাতৰি কাকত, টেলিভিশ্যনত, টক শ্ব'ত সমালোচনা কৰা হৈছে, মানুহৰ মৃত্যু হৈছে, কিবা 2টা বছৰত যোৱা বছৰত হায়েষ্ট মানুহৰ মৃত্যু হৈছে। মই সেই দিশবিলাকলৈ যাব খোজা নাই, মই কিন্তু ক'ব বিচাৰিছোঁ বৈদ্যুতিকৰণৰ ক্ষেত্ৰত আমাৰ মূল কাঠামোত আমাৰ কমতি আছে,
আমার প্রোডাকশন নাই, প্রোডাকশন নহলে ডিস্ট্রিবিউশন তো কেতিয়াও 100% করিব নোৱাৰে। আজি যেনেকে রুলস টু আছে 10% মানুহে ইলেক্ট্রিফিকেশন ললে ইলেক্ট্রিফাইড গাঁও বলে কয়, গতিকে সেই ক্ষেত্রে আমার প্রোডাকশন তো নাই। প্রোডাকশন তো গোটেই ভারতবর্ষত ইলেকট্রিফাইড করবলে সকলকে ইলেকট্রিসিটি প্রোডাকশনের কথা কয়েছে। মই বাৰ লোড শেডিং এর মাজত ভুগিছো, কিন্তু এনেকুৱা মানুহ এখন অসমত আছে যে লাইট দেখেই পোৱা নাই। লোড শেডিং মই পাইছো, দিনটো 3 ঘণ্টা লোড শেডিং হব পাৰে, তেও মোৰ সহ্য কৰিব পৰা আমাৰ অৱস্থা আছে, কিন্তু মই লাইট দেখাই নাই। এনেকুৱা গাঁও আছে? না না, সেইটো হয়। গতিকে মই কৈছো যে প্রোডাকশন নাই। আজি প্রোডাকশন যদি প্রপারলি জি সরকার প্রোডাকশন প্রপারলি থাকলেও গাঁ গাঁয়ে লাইট নগল হয়, কিন্তু বিদ্যুৎ সংযোগ ব্যবস্থাই নাই। না সেইটো নয়, সেইটো সেইকারণে আজি এতিয়া দাবি করব নোৱাৰে, এই কারণে যেহেতু প্রোডাকশন সাফিসিয়েন্ট নহয়। আৰু ইয়ালে পাওয়ার আনিবলৈও ইমান কেরুন আছে, বেলেগৰ পৰা পাওয়ার যদি সাপ্লাই দিবও খোঁজে অসমলৈ, আমার যিবিলাক লাইন আছে সেই লাইনবিলাকৰ কেপাসিটি যিখিনি আছে সেই কেপাসিটি থকাখিনিও আনিবলৈ বহুত কেরুন। আজি যদি আপনি বেলেগ ঠিক আছে মই যাম। কমল মেধি তেখেত দুর্গাদাস বৰুৱাই কৈছে কেপাসিটি নাই আমার। মই কেপাসিটি কথাটো বেলেগ কথা, যে গ্রাম্য অঞ্চলৰ মানুহৰ ঘৰত লাইট দিনটোত যদি আধা ঘণ্টা কাৰণেও জ্বলে, 10 মিনিটৰ কাৰণেও জ্বলে, কমচে কম মোবাইল ফোনটো চাৰ্জ দিব পাৰে। গ্রাম্য অঞ্চলত এতিয়া বহুত দোকান গঢ় লৈ উঠিছে য'ত বেটাৰী থৈ দিয়ে, বেটাৰীৰে মোবাইল চাৰ্জ কৰে। এতিয়া মোবাইলটো ঠিকে আছে, কিন্তু মোবাইলটো চাৰ্জ দিবলৈও কাৰেণ্ট নাই। তৎসত্ত্বেও প্ৰধানমন্ত্ৰীয়ে দাবী কৰিছে সমগ্ৰ দেশৰ গাঁৱে গাঁৱে বিদ্যুৎ সংযোগ ব্যৱস্থা হৈ গ'ল। না, ইয়াৰ আৰু এটা দিশ থাকি গ'ল। আপোনালোকে কলগাছিয়া দেখুৱাইছে, কিন্তু চৰ চাপৰি যিবিলাক নদীৰ মাজৰ যিবিলাক ভূখণ্ড, সেই নদীৰ মাজৰ যিবিলাক ভূখণ্ড একচুৱেল চৰ বুলি কোৱা হয়, সেইবিলাকতো কাৰেণ্ট যোৱা নাই, কাৰেণ্টৰ কনচেপ্টে নাই। চ'লাৰ তাত চলে আৰু কেৰাচিন চলে। আৰু এটা অন্য এটা কথা যিটো কৈছে সাফিচিয়েণ্ট, এটা বৰ গুৰুত্বপূৰ্ণ কথা, 100% গাঁৱত ইলেক্ট্ৰিফিকেশ্যন হৈ যোৱাৰ পিছতো সমস্যাৰ সমাধান নহ'ব যদিহে সাফিচিয়েণ্ট আমাৰ ষ্টক নাথাকে, প্ৰডাকশ্যন যদি নাথাকে। কিন্তু এই ক্ষেত্ৰতো আকৌ আমি কংগ্ৰেছৰ দিনৰ ফালে এবাৰ যাব লাগিব, কাৰণ কংগ্ৰেছৰ দিনত 88টা ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্পৰ প্ৰদ্যুৎ বৰ্ডলৈ দিনতে 2013 চনত 88টা ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্পৰ প্ৰস্তাৱ লোৱা হৈছিলে। কিন্তু ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্পৰ জৰিয়তে বিদ্যুৎ উৎপাদন কৰি অসমক স্বাৱলম্বী কৰাৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাটো কংগ্ৰেছৰ দিনতো নকৰিলে, বৰং বৃহৎ নদীবান্ধ বন্ধ হোৱাৰ স্বাৰ্থতে তেওঁলোকে দীৰ্ঘদিন ধৰি লাগি থাকিল। আৰু একেটা ক্ষেত্ৰতো আমি দেখা পাইছোঁ, বৃহৎ নদীবান্ধৰ বিৰোধিতা কৰা বিজেপি দলেও এতিয়া কিন্তু এনেকুৱা ধৰণৰ কথা এটা হৈ গৈছে যে বৃহৎ নদীবান্ধ নহ'ল কাৰণে কাৰেণ্ট নাই বুলি সাধাৰণ মানুহক আৱহাৱ হৈ থাকে। কিন্তু অসমত ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্প, বিভিন্ন উৎসৰ পৰা শক্তি আহৰণ কৰি বিদ্যুৎ উৎপাদন কৰা এই প্ৰকল্পবিলাক সময়ে সময়ে এই ধৰণৰ আঁচনিবিলাক লোৱা হৈছে, কিন্তু আজিলৈকে সেইবিলাক কাৰ্যকৰী নহ'ল। আৰু নোহোৱা কাৰণে এতিয়ালৈকে আচলতে যদি কিবা কাৰণত ভাল যে এতিয়ালৈকে আমাৰ কাৰেণ্ট চব গাঁৱতে হোৱা নাই, চব গাঁৱতে যদি কাৰেণ্ট হয় দিবলৈও কিন্তু আমাৰ হাতত যোগানটো কিন্তু কাৰেণ্টৰ যোগানটো কিন্তু নাই। গতিকে এইবিলাকো চোৱা চিতা কৰাৰ কথা আছে। অৰ্থাৎ স্বাধীনতাৰ ইমান বছৰে আমাৰ গাঁওবিলাকত, আজি প্ৰত্যেকখন গাঁৱত, আপুনি অতনুভাৱে আপুনি বাৰু চহৰৰ পৰা আহিছে, আমি গাঁৱৰ আমাৰ গাঁওখনত যদি ছাৰ্ভিচ হ'লে তাতো দেখিব, মই এতিয়া ভাবি আছোঁ যে 50% বেছি মানুহৰ ঘৰত কিন্তু বিদ্যুতৰ সংযোগ এতিয়ালৈকে নাই। তেনেকৈ চাবলৈ গ'লে বিদ্যুৎ নেদেখা গাঁও আৰু বহুত ওলাব। গতিকে এই গোটেই কথাবিলাকৰ পৰা এটাই ওলায় যে নিৰ্বাচনৰ সময়ত আমাৰ নৰেন্দ্ৰ মোদীয়ে হওক বা কংগ্ৰেছ বা বিজেপি যি দলেই নহওক, বৈদ্যুতিকৰণটো এটা ইস্যু হিচাপে লয়, গ্ৰাম্য বৈদ্যুতিকৰণৰ ইস্যু এটা লয়, বিনামূলীয়া বিদ্যুৎ যোগানৰ এটা ইস্যু লয়, কিন্তু চৰকাৰ অহাৰ পিছত কেৱল আভুৱা ভৰা তথ্যৰে মানুহক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰে। কিন্তু নৰেন্দ্ৰ মোদীৰ যিটো টুইট, যাক লৈ আমি আলোচনা কৰিছোঁ, এইটো কিন্তু গাঁও অঞ্চলৰ কাৰণে এটা কৌতুকত বাদে বেলেগ একো আজিৰ তাৰিখত হৈ উঠা নাই। ঠিক আছে, মই যাম নোমলমুনিৰ ওচৰত। মই গোৱালপাৰালৈ যাব বিচাৰিছোঁ। বিদ্যুৎ সংযোগ ব্যৱস্থা গোৱালপাৰা এখন গাঁও, এখন গাঁৱত বিদ্যুৎ সংযোগ আছে নাই বুলি নকওঁ, প্ৰধানমন্ত্ৰীৰ তালিকা যিখন আছে সেই তালিকাখনত আছে, কিন্তু কেনেকৈ বিদ্যুৎ আছে চাওক। এয়া কোনো ধৰণৰ পকা খুঁটা নহয়, নাৰিকল গছৰ ওপৰত বা তামোল গছৰ ওপৰত এনেকৈ বিদ্যুৎ তাঁৰ সংযোগ দিয়া হৈছে, দি পেলাই এইদৰে যোগাযোগ, এয়া বিদ্যুৎ খুঁটা এটা পুতি দিছে, দি গোটেই গাঁওখনত দিছে। এই দৃশ্য গোৱালপাৰা নহয়, সমগ্ৰ অসমত এনেধৰণৰ আছে। এইখন কিন্তু অতি ভিতৰুৱা গাঁও, গোৱালপাৰা চহৰত মাত্ৰ 3 কিলোমিটাৰ দূৰৰ এখন গাঁও, অতি বিপদজনকভাৱে এনেকৈ বিদ্যুৎ যোগান চলোৱা হৈছে, ঠিকাদাৰ এনেকৈ দিছে, এবাৰ কোটি কোটি টকা আত্মসাত কৰিছে, ভাগ হয়তো মন্ত্ৰীয়েও পাইছে, আৰু এনেকৈ বিদ্যুৎ সংযোগ চলে। আৰু কেন্দ্ৰীয় চৰকাৰক প্ৰধানমন্ত্ৰীৰ ওচৰত জনোৱা হৈছে গাঁৱে গাঁৱে বিদ্যুৎ হৈ গৈছে, গাঁওবাসীয়ে কি কয়? এতিয়া কমচে 20 বছৰ মানে হ'লে সেই এনেকৈ মানে এই তামোল গছৰ আৰু এয়া গছৰ খৰি এনেকৈ দি খুটি দিয়ে সেনেকৈ মানে চলি আছোঁ আৰু। বিভাগে কোনো ব্যৱস্থা লৈছে নেকি? বিভাগতে সেই এনেকৈ মানে সেই পোষ্ট আনিল, সেই এটাইহে পেলাই থৈ কিনে গুচি গৈছে, এতিয়া আৰু নাই আৰু বৰ্তমান। গোৱালপাৰা টাউনৰ পৰা আপোনালোকৰ দূৰ কিমান? এতিয়াতো 3 কিলোমিটাৰ, আঢ়ৈ কিলোমিটাৰ।
গোয়ালপা শহরত যদি এনেকুৱা অবস্থা হয় তেতিয়াহলে চহৰৰ বাহিৰৰ মানুহৰ কি অৱস্থা হ'ব পাৰে? সেইটাতো ক'ব লাজে লাগে, এইটো লাজলগা কথা। এইটো নিশ্চয়কৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি সময়ত আচলতে টুইটাৰ যোগে ঘোষণা কৰিছে যে আচলতে গাঁৱে গাঁৱে বিদ্যুৎ সংযোগ সম্পন্ন হৈছে, সেই মুহূৰ্তত আমি গোৱালপাৰাৰ উপকণ্ঠৰ কুৰাভাষা অঞ্চলৰ বাস্তৱ ছবি দেখুৱালোঁ বিদ্যুৎ সংযোগৰ। বিদ্যুৎ সংযোগৰ নামত এই অঞ্চলটো আচলতে প্ৰশাসনত পৰিণত হৈছে, কিয়নো ডক্টৰ নুমল মুদিন এনেধৰণৰ বিদ্যুৎ সংযোগ আমি কৈছোঁ যে গাঁৱে গাঁৱে বিদ্যুৎ হৈছে, এয়া প্ৰকৃততে গাঁৱে গাঁৱে বিদ্যুৎ হৈছে? একচুৱেলি কাৰেণ্টটো গৈছে তাত, হয় গৈছে, কিন্তু বৰ দুৰ্ভাগ্যজনক এনেকৈ তামোলৰ খুটাত বা গছৰ হেৰিত দিয়াৰ কাৰণে, কাৰণ এইটো বস্তুটো মই এতিয়া যিটো ইয়াত দৃষ্টিগোচৰ হৈছে মন্ত্ৰী মহোদয়কো ক'ম, মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ক'ম যাতে এই বিষয়ত বিশিষ্ট ব্যৱস্থা ল'ব লাগে, কাৰণ এনেধৰণৰ এই গাঁৱলীয়া গাঁৱৰ মাজত খুটাত তামোল গছত বা গছত বান্ধি পেলাই বিদ্যুতি দিয়াটো এটা এনেকুৱা কাৰ্যত আমি কেতিয়াও সমৰ্থন নকৰোঁ। আৰু এটা কথা হৈছে কাৰেণ্টৰ যিটো কৈছে কমল ডাঙৰীয়াই ভাল কথা কৈছে যে গোটেই গাঁৱত আমাৰ যিটো ডিচেম্বৰৰ ভিতৰত আমি কৰিম, তাৰপিছত কাৰেণ্টৰ প্ৰডিউচ যিজন প্ৰডাকশ্যন সিমানটো আমাৰ নাই, কিন্তু কথা হৈছে তেখেতসকলে এফালে ক'ব যে কাৰেণ্টৰ চাৰপ্লাছ নাই, আনফালে কাৰেণ্টৰ হেৰি বনাবলৈ গ'লে বাধা প্ৰদান কৰিব, দুমুখীয়া নীতিটো আপুনি আপুনি আমাক গালি পাৰি আছে, মইতো একো কথা কোৱা নাই, মই এটা কথা সেইটো আপুনি ক্লিয়াৰিফিকেশ্যন আপোনাৰ টাইমত দিব, একেলগে হালা কৰি থাকিলে কোনো নুশুনিব নহয় ৰাইজে, অসমৰ মানুহবিলাকক আমি ভাল কৰিবলৈ চেষ্টা কৰি আছোঁ। ভুল কথা ক'লেতো লগে ভুল কথা কোৱা নাই, সত্য আমাৰ এটা কথা হ'ব লাগে, অসমৰ জনগণে কাৰেণ্ট পাব লাগে, যি তামোলৰ খুটাত বা গছৰ হেৰিবিলাক এইবিলাক গৈ পেলাই আপোনাৰ পকাৰ খুটা হ'ব লাগে বা লোহাৰ খুটা হ'ব লাগে, ৰাইজে কাৰেণ্ট পাব লাগে। আৰু আপুনি দেখিলে এইটো আমাৰ এটা টাৰ্গেট আছে, অৱগত কৰিবলৈ 18-20 ঘণ্টা আমি জনগণক কাৰেণ্ট দিবলৈ কাৰণে আমি ব্যৱস্থাৰ কাৰণে চিন্তা কৰি আছোঁ। আৰু এইটো মই এতিয়া চবকে সমগ্ৰ অসমবাসীৰ সন্মুখত মই কৈছোঁ, এইবিলাক ক্ষেত্ৰত মই মন্ত্ৰী ডাঙৰীয়াৰ লগতো কথা পাতিম, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো কথা পাতিম, আগৰ তুলনাত যিবিলাক কাম এইবিলাক হেমাহি কৰিছিলে এইবিলাক ভালকৈ কৰিব লাগিব, আৰু যিসকল ব্যক্তি দায়ী তেখেতসকলকো পানিছমেণ্ট দিয়াৰ কাৰণে ব্যৱস্থা কৰিম। মই এটা কথা কৈছোঁ প্ৰডাকশ্যনৰ ক্ষেত্ৰত, মই কথা এটা ক'ব বিচাৰিছোঁ, আমি আমাৰ চৰকাৰৰ দিনত ক্ষুদ্ৰ জলসিঞ্চন প্ৰকল্প কিছুমান আৰম্ভ কৰিছিল, কিন্তু গোটেই সম্পূৰ্ণ যিহেতু কৰিব পৰা নাই, এটা কণ্টিনিউৱাছ প্ৰচেছ, গতিকে মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীয়ে অকল বৃহৎ নদী বান্ধত তেখেতসকলে জোৰ নিদি তেওঁলোকে ক্ষুদ্ৰ ক্ষুদ্ৰ যি প্ৰকল্প আছে সেই প্ৰকল্পবিলাক যদি তেওঁলোকে সম্পূৰ্ণ কৰে তেতিয়াহ'লে চাৰপ্লাছ মানে চাৰপ্লাছ নহ'লে চাফিচিয়েণ্ট হ'ব, ঠিক ঠিক পাব। এই 15 ফাইনেন্সৰ যেতিয়া এই কমিশ্যনাৰ আহিছিলে তেতিয়াহ'লে আমি চেয়াৰমেনৰ আগত আমি কাৰ্বি আংলঙৰ ৰিপ্ৰেজেণ্ট কৰোঁতে মই তেখেতসকলক দিছিলোঁ যে কাৰ্বি আংলং এনচিলৰ প্ৰচুৰ পৰিমাণৰ এনেকুৱা আছে, গতিকে এই ওপৰত জোৰ দিলে মানে আমি ইৰিগেশ্যনো হ'ব, আমাৰ ইলেক্ট্ৰিফিকেশ্যনো হ'ব, ড্ৰিংকিং ৱাটাৰ প্ৰব্লেম চলিব, তেখেতসকলেও এইটো নোট কৰি লৈছে। তিনিজন মোৰ অতিথি পেনেলিষ্ট দুৰ্গাদাস বড়ো হওক, বিজেপিৰ হওক, কমল মেধি হওক, চাফিচিয়েণ্ট পাৱাৰৰ কথা কৈ আছে, যথেষ্ট পাৱাৰ হওক তাত আপত্তি নাই, কিন্তু গাঁৱত যদি বিজুলী খুটাটোৱেই নাই তাত পাৱাৰ আহিব গ'ল, মই আলোচনা কৰি আছোঁ মোক পাৱাৰৰ কথাটো পিছত, পাৱাৰ শ্বৰ্টেজ পিছত কথা, গাঁৱত খুটাটোৱেই নাই। আমি জোনাইলৈ এবাৰ যাব বিচাৰিছোঁ, জোনাই বোধহয় জোনাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তাৰপৰা সেই লোকসভা সমষ্টিটোৰ প্ৰতিনিধিত্ব কৰিছিল, এতিয়া জোনাইত কি দৃশ্য দেখুৱাইছে আপোনালোকে চাই লওক, জোনাইত চাওক ধুনীয়া পাৱাৰ মিটাৰ বক্স আছে, তাতে চৰাই বাঁহ হৈছে, চৰাই বাঁহ লৈছে, যদি তাত কোনো গায়ন চায়নৰ ব্যৱস্থা নাই, প্ৰধানমন্ত্ৰী মোদীলৈ যি কাগজ গৈছে সেই কাগজত দেখুওৱা হৈছে জোনাইত ট্ৰেঞ্চফৰ্মাৰ বহি গৈছে, একদম ধুনীয়া ট্ৰেঞ্চফৰ্মাৰ, লাইট গোটেই গলিয়ে গলিয়ে লাইট, গাঁৱে গাঁৱে লাইট, কিন্তু ট্ৰেঞ্চফৰ্মাৰ জেগাত এতিয়া চৰাই বাঁহ লৈছে, কিন্তু তাত কোনো লাইট বিজুলী সংযোগৰ ব্যৱস্থাই নাই, কিন্তু কাগজে পত্ৰই দেখুওৱা হৈছে জোনাই এই গাঁওখনত ব্যাপক হাৰত ইলেক্ট্ৰিচিটি হৈ গৈছে, ইয়াৰ চাওক বৈদ্যুতিক খুটা আছে, এনেধৰণে তাঁৰ গৈছে, আপুনি জাপ মাৰিলে তাঁৰডাল হয়তো হাতেৰে চুব পাৰিব, চুলেই একো নহ'ব, কাৰণে কোনো বিদ্যুৎ সংযোগ নাই হোৱা, কিন্তু কেৱল তাঁৰ টানি থৈ দিছে, এয়া হ'ল জোনাই দিছে, কি কয় স্থানীয় ৰাইজে?
আমার চিহুং গাঁত আজি দুবছর আড়াই বছর আগের পর এই পোস্ট বহাই রাখিছে। এই পোস্ট বর্তমান কিছু টুকরা টুকরা হয়ে গেলি পচি হয়েছে। এই আমার ট্রেন্সফার্মার চরাইবা হাজির ভাঙাশিঙা হয়ে আজি বহুত দিন হয়েছে, এনেকাই আমার সরকারে আজিল একো মনোযোগ দিয়া নাই। আর আমার ইয়াত বহুতো ছাত্রছাত্রী লড়া ছোৱালী পড়া শুনা আছে, ইয়াত লাইট ব্যবস্থার কারণে অসুবিধারপা চাকরিরপা পড়ি আমার লড়া ছোৱালীবিলাকে পড়াত বহুত পিছ পড়ি আছে। আড়াই বছর আগতে লাইন তো বহাই থাকে কিন্তু এতালেক একো হওয়া নাই। পরিয়াল বিয়াল্লিশ মান আছে। লাইন পড়ার কারণে আমি সেইদিন গিয়ে তার আকো আপত্তি করে চাইছিল, আপত্তি করতে কৈছিল জানুয়ারি মাহত আমার লাইন তো বহাব বলে কৈছিল, কিন্তু এতালেক আহি পোৱা নাই। তার লড়ালী আমার পড়াশোনাতো অসুবিধা হয়ে পড়েছে। জোনাই গাঁওখন আড়াই বছর আগতে বৈদ্যুতিক খুঁটা পুতি দিয়া হল, তার টানি দিয়া হল, ট্রেন্সফর্মার বহাই দিয়া হল, কিন্তু বিজুলি সংযোগ ব্যবস্থা নাই। ট্রেন্সফর্মার এটা চড়াই বাঁ হয়েছে, কিন্তু প্রধানমন্ত্রী মোদিয়ে ভাবিছে সেই গাঁওতে বিদ্যুৎ সংযোগ হয়েছে। আমার প্রধানমন্ত্রী মোদীক দোষারোপ করা নাই, প্রধানমন্ত্রী মোদীক ভুল খবর দিয়ে থাকা হয়েছে। ইয়ার বাবে রাজ্য সরকার শক্তিমন্ত্রীজন শক্তি জগরিয়া এনেকা বহু গাঁও দেখাম যাঁত আসলে বিদ্যুৎ সংযোগের নামত ভেকু ভাওনা চলি আছে, কিন্তু প্রধানমন্ত্রী এটা সত্য বলে ভাবি কাল টুইট করে কৈছে সমগ্র দেশের প্রতি গাঁত বিদ্যুৎ সংযোগ ব্যবস্থা হয়ে গেল। এই অল্প বাণিজ্যিক বিরতি, বাণিজ্যিক বিরতির পিছন আমার আলোচনা অব্যাহত থাকবে। আমি কথা পাতি আছো প্রধানমন্ত্রী মোদীর ঘোষণা যে মোদিয়ে টুইট যোগে দাবি করেছে সমগ্র দেশের প্রতি গাঁত বিদ্যুৎ সংযোগ ব্যবস্থা হয়ে গেছে। আসলে প্রকৃততে হয়েছে নে গাঁ গাঁ বিজুলি? আমি কেবাখানো গাঁও দেখালো, আরো বহু গাঁও দেখাম, কিন্তু কলাই গাঁওয়ের এখন গাঁও এবার আমি আপনার দেখাই লোক বিচার। কলাই গাঁও, এই কলাই গাঁওয়ের গাঁওখানত কি হয়েছে, আসলে বিদ্যুৎ সংযোগ ব্যবস্থা হয়েছে না নাই? প্রধানমন্ত্রী মোদিয়ে যধরণের দাবি করেছে প্রতি গাঁত হয়েছে, কলাই গাঁওয়ের এই গাঁওখানত হয়েছে না আমি জানিবলে চেষ্টা করেছিল। আমার সংবাদদাতা কলাই গাঁওলে গেছিল, এখন গাঁও, এখন গাঁত কিন্তু বিদ্যুৎ সংযোগ ব্যবস্থা এতালেক হওয়া নাই। খুব দূরের গাঁও নয়, মহলের ওসর এখন কলাই গাঁও বলে গাঁও, গাঁওবাসী কেতিয়াবা ডিমান্ড করে আছে, দাবি জানায় আছে যে আমাক বিদ্যুৎ সংযোগ ব্যবস্থা দিয়ক, বিদ্যুৎ দিয়ক। যথেষ্ট সংখ্যক লোক এই গাঁওখানত আছে, কিন্তু আজি পর্যন্ত বিদ্যুৎ সংযোগ ব্যবস্থা দিয়া নহল। কিন্তু কাগজে পত্র হয়তো দেখা হয়েছে এই গাঁওখানতো বিদ্যুৎ সংযোগ ব্যবস্থা আছে, গাঁওবাসী কি কয়? এইটো গাঁও একদম বিজুলি বাতি নাই, বিজুলি বাতির কারণে হাহাকার হয়ে আছে। আমার ইয়াতে কোনো সরকারে কোনো অনুদান ইমান নাই, কোনো ডাঙর ডাঙর মানুষ আহি ভালে ভালে ঘুরে যায় ইয়াতে না আহে, আর ঠিকাদারবিলাকে গাবলিতি করে আছে। আর আমি ডাঙর ডাঙর মানুষ ওসর গেলে হব হব বলে কয়, নহয় পাঁচ বছরও বেশি হল। টেনং সমষ্টি গোহাই ব্লক নামের গাঁওখানত বাস করেছো, কিন্তু সকল ঠাইতে লাইন হয়েছে, আমার এই গাঁওখানত লাইনের অকনো প্রভাব পড়া নাই। আমার এই গোলন্দী হাবিত সরকারের ফলের ইমান ডর ডর পোস্টার ব্যানার লগাই লগাই টাউনে বজারে করে আছে, এডভার্টাইজ করে আছে যে আমি বিজুলি বাতি ঘরে ঘরে দিছো, প্রতি গাঁয়ে গাঁয়ে দিছো। কিন্তু আজি আপনার নিজে চাবো পারিছে যে আমার এই গোলন্দী হাবি মধ্যসভাত কিন্তু একটা লাইনের খুঁটা আজি পাঁচ বছর হল খুঁটাবিল পুতি থাকছে, যদিও আজিল কোনো ধরনের কাম করা দেখা পোৱা নাই। আমি কলাই গাঁওয়ের এই গাঁওখানত খুঁটা পুতি থই দিয়া হয়েছে, খুঁটা পুতি কাগজে পত্রে দেখাই দিয়া হয়েছে, বিদ্যুৎ সংযোগ হয়ে গেছে, প্রধানমন্ত্রী মোদীর দুঃখ নাই, রাজ্য সরকার ফলপা কই দিয়া হয়েছে। কেবল এনেকে এনে ধরনের খুঁটা পুতি থাকা গাঁওবর কেতিয়া বিদ্যুৎ সংযোগ হব সেই বিষয়ে আমি কথা পাতিম, সরকারের দৃষ্টিগোচর করবলে চেষ্টা চলাম। উজনি কেবাখনো গাঁওলে যাম, কিন্তু লম একটা বাণিজ্যিক বিরতি। আমি কথা পাতি আছো যে প্রধানমন্ত্রী মোদীয়ে টুইট যোগে সমগ্র দেখাইছে যে সমগ্র দেশের গ্রামাঞ্চলত বিদ্যুৎ সংযোগ হয়েছে, আমি দেখাইছো বিদ্যুৎ সংযোগ হওয়া নাই, আসলে গাঁয়ে গাঁয়ে বিজুলি হয়েছে না নাই? আমার বিজেপির প্রতিনিধি ডাক্তার নুমলমুনিন আছে। ডাক্তার নুমলমুনিন, আমি কেবাখনো গাঁও দেখালো যত খুঁটা পুতি থাকা হয়েছে, তার টানি থাকা হয়েছে, ট্রেন্সফর্মার বহাই থ দিয়া হয়েছে, কিন্তু বিদ্যুৎ সংযোগ দেখা নাই, সেই গাঁওকো আসলে বিদ্যুৎ সংযোগ দিয়া হয়েছে বলে কোব পারি নাকি? কাগজে কলমে না সেইটো আগতে মই প্রথম পোন প্রথমতে আপনার ক্লিয়ারিফাই করে দিছিল যে 10% আমি ধরছো, একো নহয় একো নহওয়া গাঁওতো ধরাতো কেতিয়াও নহব, এটা অসম্ভব কথা, লাইট যাই নাই, ট্রান্সফর্মার কিন্তু লাগি আছে, কেতিয়াও ধরা হওয়া নাই এইবিলাকত, আর ধরাতো অসম্ভব কথা, কারণ আজিকালি জিও সার্ভে দি পেলে যেটা জিও টেকনোলজি লই পেলে গুগলতে সার্ভে করে যে এইবিলাক বস্তু হয়ে যাওয়ার লগে লগে ধরা পড়ে, আপনাদের সেইটো মিছা কথা কব নরে। ট্রান্সফর্মারটো যেটা মোদী ডাঙরিয়া যেটা টেকনোলজি ইউজ করেছে, মই আপনার ফটো এটা ইয়ার পিছত মই উলিয়াই পেলে দেখুৱাম যে আগর তুলনাত ভারতবর্ষের যেটা পিকচার রাতি তোলা আর যাকালি পুরোহি যেটো পিকচার লৈছে, সেই পিকচার দুটা আপনি চালে গম পাব যে এই কেনকা বৈদ্যুতিকরণ হয়েছে না নাই হওয়া। আর এই ক্ষেত্রে আমি দেখিছো
খুব বেয়াখিনি দেখুৱাই থকা হৈছে য'ত য'ত নাই, খুব ভাল কথা, আমি এইখিনি গম পাইছোঁ যে এইখিনি নাই, ভালো হৈছে আমাৰ সেইখিনি বস্তুত। কিন্তু আপোনালোকে দেখুৱাই তাত দেখালে দেখিব যে নতুন নতুন খুটা পোতা হৈছে, কাৰেণ্ট দিয়া হৈছে, এইবিলাকত কাৰেণ্ট দিয়া আমাৰ প্ৰয়াস চলোৱা হৈছে। নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটা খুব নবেল আইডিয়া লৈ পেলাই গোটেই গাঁৱে গাঁৱে বিজুলী, দীনদয়াল উপাধ্যায় গ্ৰামীণ বৈদ্যুতিকৰণৰ কাৰণে, তাৰপিছতে সৌভাগ্য এটা আঁচনি লৈছে, সেইটোতো যিসকল BPLসকলে কানেকশ্যন পাব, এনেকুৱা ধৰণৰ এটা প্ৰয়াস লৈছে যে ডিচেম্বৰ 2018ৰ ভিতৰত আমি যিবিলাক গাঁৱত বৈদ্যুতিকৰণ গৈছে তাত হাউচ হ'ল্ড যিমান ঘৰ আছে সকলোতে আমি বিদ্যুতিকৰণ কৰিব পাৰিম বুলি এটা খুব সুন্দৰ পদক্ষেপ লোৱা হৈছে। অকমান ধৈৰ্য ধৰিব লাগিব। প্ৰধানমন্ত্ৰী যি আঁচনি তাৰ ওপৰত আমাৰ কোনো বেয়া ভাৱ নাই, খুব ভাল আঁচনি। কিন্তু সেই আঁচনি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত বিভাগীয় মন্ত্ৰীজনে, ৰাজ্যখনৰ বিভাগীয় মন্ত্ৰীজনে বা বিভাগে কি কৰিছে, আপুনি খুব কাৰণ ফোন বাজি আছে, ফোনটো ভাল আছিল। কিন্তু মই আপোনালোকক এইবাৰ শদিয়া দেখুৱাব বিচাৰিছোঁ। শদিয়াত আপুনি দেখিব শদিয়াৰ দৃশ্য টেলিভিশ্যন স্ক্ৰীণত দেখিলে আপুনি ক'ব যে বাহ, শদিয়াত সদায় বিদ্যুৎ সংযোগ হৈ গৈছে। কিন্তু কি হৈছে শদিয়া আমি ফুল স্ক্ৰীণত দেখুৱাম। শদিয়া আমি দেখুৱাই চাওক, শদিয়া ট্ৰেন্সফৰ্মাৰ ৰেডি, যিটো দুৰ্গাৰাজ বৰুৱাই কৈছিল হালধীয়া ৰাস্তাত পৰি আছে, চব হালধীয়া, কাগজে পত্ৰ দেখুৱাই দিয়া একদম সাজু হৈ আছে, যে এইবাৰ পাইপ পৰি আছে মাটিত হালধীয়া, পষ্টটো ৰেডি, ধুনীয়া পষ্ট পৰি আছে, পষ্ট লগোৱা হোৱা নাই, কিন্তু কাগজে কলমে দেখুৱা হৈছে শদিয়াত হৈ গ'ল, পষ্ট পৰি হালধীয়া পষ্ট পৰি আছে চাফা, ইয়াৰ লিখা আছে কি কি প্লেন লিখা আছে, ইয়াৰ শদিয়াৰ দৃশ্য প্ৰধানমন্ত্ৰী মোদীলৈ হয়তো আমাৰ ইয়াৰ পৰা শক্তিমন্ত্ৰী ৰিপৰ্ট গৈছে, শদিয়াৰ এখন গাঁৱৰ পৰা বিজুলী সংযোগ হৈ গৈছে, ইয়াৰ ফুটেজ পঠিয়াই দিছে, কামাখ্যা ট্ৰেন্সফৰ্মাৰ নামৰ গুৱাহাটী এটা প্ৰতিষ্ঠানে এইখন ট্ৰেন্সফৰ্মাৰ লগাইছে, তেওঁলোকৰ ফলক লখা আছে কামাখ্যা ট্ৰেন্সফৰ্মাৰ, এইটোৰ বিষয়ে আপোনালোকে তথ্য পাব। ডাক্তৰ নোমল মলিন আমি কথা পাতিব পাৰিব শদিয়াৰ লগত, যে আপুনি মন্ত্ৰীক ক'বও পাৰিব যে শদিয়াৰ আমি দৃশ্য দেখুৱাইছোঁ, এইধৰণে ট্ৰেন্সফৰ্মাৰ পৰি আছে, কামাখ্যা ট্ৰেন্সফৰ্মাৰে যোগান ধৰিছে, যে কেৱল ট্ৰেন্সফৰ্মাৰডাল সজাই থোৱাটো কাম নে বিদ্যুৎ সংযোগটো কাম। দুৰ্গাদাস বড়ো, আপুনি কোৱাৰ নিচিনা হালধীয়া ঠিকেই দেখিছোঁ, ক'ত পুখুৰীৰ মাজত পৰি আছে ট্ৰেন্সফৰ্মাৰ, কিন্তু বিদ্যুৎ সংযোগ হোৱা নাই, কিন্তু প্ৰধানমন্ত্ৰী মোদীয়ে ভাবে যে বিদ্যুৎ সংযোগ হৈছে। প্ৰধানমন্ত্ৰী মোদীক এই বিষয়ে অভিযোগ কৰাটো আমাৰ পক্ষে সম্ভৱপৰ নহয়, কিন্তু আমি ৰাজ্য চৰকাৰক অভিযোগ কৰিব পাৰিম, ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত কি ব্যৱস্থা লয় সেইটোৱে লক্ষ্য দিয়ক। এইটো ট্ৰান্সফৰ্মাৰটো ইনষ্টল হোৱাৰ পৰ্যায়ৰ পিছতহে কাৰেণ্টটো যাব, প্ৰচেছটো আৰম্ভ হৈ আছে, গতিকে এইটো প্ৰচেছটো এদিন দুদিন দীৰ্ঘদিন ধৰি ট্ৰান্সফৰ্মাৰটো এনেকৈ মুকলি ঠাইত পেলাই থোৱাটো উচিত বুলি আপুনি ভাবে নেকি? চৰকাৰ অহাৰ লগে লগে গোটেইখিনি কাম কৰিছে, আৰু এইটো আপুনি শুনি ভাল পাব, যিটো সৌভাগ্যম আঁচনিৰ ভিতৰত 5,100 কোটি টকা অলৰেডি আমি DPR বনোৱা হ'ল, আৰু এইটোৰ ওপৰত আমি খুব সোনকালে ব্যৱস্থা লৈ আৰু কামো আৰম্ভ হ'ব, আৰু এই যিবিলাক কাম আৰম্ভ হৈছে কামাখ্যা ট্ৰান্সফৰ্মাৰ তেনেকুৱা পেলাই থৈছে, হয়তো তেখেতসকলে নি পেলাই ইনষ্টল কৰিবলৈ কাৰণে সময় পোৱা নাই বা কিবা কৰা নাই, এইটো যাতে আৰু ফাষ্ট হয়, কামবিলাক যাতে আৰু ক্ষিপ্ৰগতিত হয়, তাৰ কাৰণে আমি চৰকাৰে সদায় ব্যৱস্থা ল'ম, আৰু অসমৰ ৰাইজে যাতে কাৰেণ্ট যিটো আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে 100% হৈ গ'ল, তেওঁ সঠিকভাৱে কৈছে যে গাঁৱতহে কাৰেণ্টটো হৈছে, কিন্তু হাউচ হ'ল্ডখিনিত যিখিনি ঘৰে ঘৰে সেইটো 100% আমি কৰিবলৈ কাৰণে যত্ন কৰিবলৈ আগবাঢ়ি গৈ আছোঁ, আৰু যিখিনি আখোৱা আমি দেখা পাইছোঁ সেইবিলাক আখোৱাবিলাক যাতে দূৰ কৰিব পৰা যায়, বিভাগীয় মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো এইবিলাক আমি আলোচনা কৰিম, আৰু এই ক্ষেত্ৰত মই ভাবোঁ খুব সোনকালে আমি সুন্দৰ পদক্ষেপ লৈ পেলাই আগবাঢ়িব পাৰিম অসমৰ ৰাইজৰ ইলেক্ট্ৰিফিকেশ্যনৰ কাৰণে। দুৰ্গাদাস বড়ো, শদিয়াৰ দৃশ্য চাই কি কয়? তেওঁলোকৰ এই বিশেষকৈ নামাকৰণ বা ইত্যাদি ইত্যাদি তেখেতসকলে খুব জোৰ দিছে, সত্য কথাৰ ওপৰত প্ৰতিষ্ঠিত কথাত তেখেতসকলে জোৰ দিয়া নাই। এতিয়া তেওঁলোকে সৌভাগ্যটো কাক কৈছে নাজানো, কিন্তু BPL মানে যিখিনি BPLৰ লোক 194,000 তাৰমানে প্ৰায় 2 কোটিৰ ওচৰা ওচৰি 2 লাখৰ ওচৰা ওচৰি পৰিয়ালক ইতিমধ্যে কংগ্ৰেছৰ দিনত তেওঁলোকক বিনা পইচাত বিদ্যুৎ যোগান ধৰা হৈছে সংযোগ, কিন্তু কংগ্ৰেছে ক্ৰেডিট ল'ব বিচৰা নাই। আজি ভাৰতবৰ্ষৰ কথা আলোচনা কৰি আছো, মই মানে আপোনাক ক'ব বিচাৰিছো যে কংগ্ৰেছে ক্ৰেডিট লোৱাতকৈ মানুহক সহায় কৰাৰ কথাটো বেছি চিন্তা কৰে। যি খুটা পুতি থৈ দিছে কিবা হওক নহওক, খুটাটো হালধীয়া ৰং, কাৰেণ্টটো হালধীয়া নিদিওঁ,
কারেন্টও হালধীয়া নহয় চিন্তা কৰিব কারেন্টও পারিলে কারেন্টও রুয়াল এরিয়া 25,380 এটা পরিমাণ কারণে হালধীয়া কৰিব পারিলে এটা হালধীয়া করলে আপোনালোকে রঙত লাগি থাকে ওয়ান ইউনিট প্রোডাক্ট করক আপোনালোকে সিঙ্গেল ইউনিট হালধীয়াই হোক রঙাই হোক মই আপোনাক অনুরোধ জনাম লাগে গাওয়ার মানুহে কারেন্ট পাব লাগে এটা আমাৰ উদ্দেশ্য অনুরোধ জনাম সিঙ্গেল ইউনিট ভারতীয় জনতা পার্টিয়ে কারেন্ট প্রডিউস করক মই আপোনালোকক ধন্যবাদ মই আৰু এখন গাম দেখুৱাম ভারতীয় জনতা পার্টিয়ে কারেন্ট প্রডিউস নকৰে আপুনি জানিব লাগে হেতু টেকনিক্যাল ডিপার্টমেন্ট আছে তেখেতকলে হাইড্রো ইলেকট্রিক প্রজেক্ট হোক বা সৌরশক্তি হোক এই ধরনের কারেন্ট প্রডিউস করে আর সৌভাগ্য একটা কথা যে আমার যে হোক জায়গাত কারেন্টর না যাব সাপ্লাই দিব নরে তাতে আমার সোলার সিস্টেম দিবলে দিব আর মূল সমষ্টির 400 পরিয়ালক মই সোলার ইতিমধ্যে স্যাংশন করেছো তারে 30টা একটা প্যাকেজত গিয়ে আছে কাম আরম্ভ হয়েছে সোলার সিস্টেমত গতি খুব খুব সুন্দর সোলার সিস্টেমটুকু প্রধানমন্ত্রী মোদিয়ে গোটে গাঁও গাঁয়ে ধরেছে তার মধ্যে সেইটা সন্নিবিষ্ট আছে ডেফিনেটলি হব সোলার সিস্টেমটা আছে আমার দীনদয়াল উপাধ্যায় গ্রামীণ বৈদ্যুতিকরণ আমার যত কারেন্ট না যাব তাতে সোলার সিস্টেম যাব আমি খুমতায় এখন সম্পূর্ণ অসমীয়াবাসী অধ্যক্ষিত খুমতায় এখন গাঁও সেই খুমতায় গাঁওখন দেখাব বিচাৰিছো সেই গাঁওখনত বিদ্যুৎ সংযোগ ব্যবস্থা আজিও নহল কিন্তু উজনি অসমৰ এখন খুমতায় এটা ভাল সমষ্টি সকলে জানে মৃণাল শইকীয়াই বর্তমান আমার প্রতিনিধিত্ব করেছে এই গাঁওখনত এই খুমতায় কিন্তু আজি পর্যন্ত বিদ্যুৎ সংযোগ ব্যবস্থা নহল গাঁওবাসীয়ে বিদ্যুৎ সংযোগ ব্যবস্থা বিচাৰি আছে কিন্তু নাই ভাগৰি পৰিছে কোনো ধৰণৰ ব্যবস্থা নহল আমি এই বিষয়ে আমাৰ সংবাদদাতাই গাঁওবাসীৰ সৈতে কথা পাতিছিল খুমতায় গাঁওবাসীৰ সৈতে ইমানখিনি পৰিয়াল আছে 50 ঘৰমান হ'ব তথাপি আমাৰ প্ৰথমৰ পৰা AGP BJP কিমান চৰকাৰ আহি গ'ল আজিলৈকে কাৰেণ্ট হোৱা নাই আৰু ইলেকশ্যনৰ আগমুহূৰ্তত যিকোনো চৰকাৰ সোমায় কাৰেণ্ট হ'ব এইবাৰ কৰি দিম আমুকবাৰ কৰি দিম কিন্তু ইলেকশ্যনৰ হোৱাৰ পাছৰ পৰা একদম চব পাহৰি যায় আৰু কিছুমান চৰকাৰ নোহোমাই হৈ যায় আৰু সুবিধা বহুত হয় এই লাইন নাই পানীৰো কষ্ট হয় লাইনৰো এতিয়া ল'ৰা ছোৱালী পঢ়িলে চাকি পোহৰত বহুত দিগদাৰ হৈ যায় আমাৰ এতিয়া তেলো কেতিয়াবা পাবলৈকে নাইকিয়া হয় কেতিয়াবা মিঠাতেলৰ চাকি বনাওঁ আৰু তেনেকুৱা ল'ৰা ছোৱালী পঢ়োৱা আমি ইয়াত অতীজৰপৰা বাস কৰি আহিছোঁ কিন্তু আমি এই বিদ্যুৎ পোহৰৰ কাৰণে আমি আগৰ বিধায়কৰ লগতো যোগাযোগ কৰিছিলোঁ কাগজ দিছিলোঁ আৰু মেলে মিটিঙে আমি গ'লেও কওঁ যে আমাৰ অঞ্চলটো পিছ পৰি আছে বিশেষকৈ আমাৰ বিদ্যুৎ পোহৰটো লাগিছিলে বৰ্তমানলৈকে আমি তাৰ কাগজ পত্ৰ দিছিলোঁ যদিও কোনো ক্ষেত্ৰত মানে আমি সহায় নাই পোৱা এই সকল ব্যক্তিৰ যেটো ইন্টাৰভিউ ললে কারেন্ট নাই পাওয়া মই আশা কৰিছোঁ 2019ত কারেন্ট পোৱাৰ পিছত আকৌ আপোনালোকে এবাৰ ইন্টাৰভিউ ল'ব কারেন্ট পোৱাৰ কাৰণে চৰকাৰে যাতে ধন্যবাদ দিয়ে তেখেতসকলে আপোনালোকে খুবেই ভাল পাওঁ আমি ভাল পাম কিন্তু কারেন্টৰ অৰ্থ এইটো এইটো নহ'ম যে কেৱল খুটা পুতি কারেন্টৰ ব্যৱস্থা কৰিব সেইটো হ'লেও বেয়া পাম তেতিয়াও আমি দেখুৱাম আমি এইটো বেয়া পাম তামোল গছৰ পৰা তাৰ টানি পেলাই গোৱালপাৰাৰ নিচিনা যদি কারেন্ট দিয়ে তেতিয়াও আমি বেয়া পাম কমল মেধি যে প্রধানমন্ত্রী মোদীয়ে কথাক লৈ সাংঘাতিক প্রতিক্রিয়া আছে যে আমার অসমতে এনে অবস্থা সমগ্র দেশত কেনেকুৱা কি অবস্থা হ'ব যেন আপোনাৰ লাগিছে না মই অলপ আগতে কলোৱে যে দা হিন্দুয়ে ইমিডিয়েটলি এটা সার্ভে চলাইছিলে তাত 342খন গাঁৱত মুঠেই মানে বিদ্যুতৰ কোনো সংযোগ হোৱা নাই ইলেক্ট্ৰিচিটি খুটাও যোৱা নাই বুলি তেওঁলোকে ইমিডিয়েট সার্ভেত এটা তেওঁলোকে সমীক্ষা ওলাইছে আৰু এই সমীক্ষাটো আজি এই চৰ্চাটো আজিৰ পৰা যোৱাকালিৰ পৰা আৰম্ভ হৈছে আপুনি দুদিনমান অপেক্ষা কৰক সমগ্ৰ ভাৰতৰ তথ্য আমি হয়তো নেক্সট যেতিয়া আমি বহিম তেতিয়া আমি সমগ্ৰ ভাৰতবৰ্ষৰ তথ্য দিবলৈ আমি সক্ষম হ'ম কিন্তু এইটো কথা খাটাং যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বা নোমল মমিন ডাঙৰীয়াই এটা সম্পূৰ্ণৰূপে এটা ভুৱা ছবি আমাৰ মাজত সেই ভুৱা ছবিটো কিয় লাগে তেওঁলোকে ভুল তথ্য দিয়া হৈছে আপোনালোকে যিকেইখন প্ৰতিবেদন দেখুৱালে এই প্ৰতিবেদন কেইখন আৰু গাঁৱৰ মানুহৰ ইণ্টাৰভিউ এইবিলাকতো আমাৰ মিছা কথা নহয় এই কথাবিলাকে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মিছা কথা কৈ আছে নোমল মমিন ডাঙৰীয়াই যে মিছা কথা কৈ আছে এই আপোনালোকৰ গাঁৱৰ মানুহখিনিয়ে সঁচা কথাখিনি উদঙাই দিলে এয়াহে গাঁৱৰ প্ৰকৃত ছবি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কোৱা ছবিখন নোমল মমিন ডাঙৰীয়াই কল্পনা কৰা ছবিখন আচল ছবি নহয় এই প্ৰকৃত গাঁৱৰ ছবিখন দেখি আমি এইটোৱে বুজি পাইছোঁ আজিৰ আলোচনাৰ পৰা এইটো কথাই ওলাই পৰিছে যে সম্পূৰ্ণৰূপে আবহাৱা ভৰা হৈছে হয় আপুনি কোৱাৰ দৰে হ'ব পাৰে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ভুল তথ্য দিয়া হৈছে কিন্তু এই প্ৰতিবেদনবিলাকৰ পৰাতো আচল কথাবিলাক ওলাই গ'ল অন্ততঃ অসমৰ কেইখনমান গাঁও নিৰ্দিষ্ট কৰি তথ্যবিলাক ওলাই গ'ল এতিয়া নোমল মমিন ডাঙৰীয়াই কৈছে যে আমি নিৰ্দিষ্ট কিছু তথ্য মুখ্যমন্ত্ৰীক অৱগত কৰিম বিভাগীয় মন্ত্ৰীক অৱগত কৰিম আচলতে এই গোটেই কথাবিলাকত যে এটা সাংঘাতিক ধৰণৰ অনিয়ম হৈছে এই কথাটোও কিন্তু জল জল পটপট হৈ পৰিছে মই আগতে কৈছোঁ যে কংগ্ৰেছৰ দিনতো গ্ৰাম্য বৈদ্যুতিকৰণ সমগ্ৰ অসমৰ বৃহৎ কেলেংকাৰী হৈছিলে সেই কেলেংকাৰীৰ বিষয়ে আমি তেতিয়াও মাত মাতিছিলোঁ আৰু এতিয়াও আমাৰ আশংকা হৈছে যে বিজেপিৰ দিনতো
যোৱা দুটা বছৰত গ্ৰাম্য বৈদ্যুতিকৰণ আঁচনিৰ নামত সাংঘাতিক ধৰণৰ অনিয়ম হৈছে। সেইকাৰণে নমল মমিন ডাঙৰীয়াৰ জৰিয়তে বিজেপি দলক আমি অনুৰোধ জনাইছোঁ, দাবী জনাইছোঁ যে এই বিষয়টো এটা তদন্ত হ'ব লাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই অবিলম্বে কি কাৰণে এই ধৰণৰ অৱস্থাৰ পিছতো প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিবলৈ পালে, সঁচা সঁচিকৈ যে গাঁৱৰ মানুহে বিদ্যুৎ যোগান পোৱা নাই, এই কথাটোক লৈ এটা তদন্ত ঘোষণা কৰক। আৰু যদি সঁচাকৈ তদন্ত ঘোষণা কৰে তেতিয়া আমাৰ আমি বুজি পাম যে ভুল তথ্য দিয়া হলেও চৰকাৰখনৰ সদিচ্ছা আছে গাঁৱৰ মানুহক। ডাক্তৰ নোমল মুনিন, আপুনি বহু তথ্য লৈ আহিছে, মই আপোনাকো দোষাৰোপ কৰিব বিচৰা নাই, কমল মেধি আপোনাক দোষাৰোপ কৰিব বিচাৰিছে বা প্ৰধানমন্ত্ৰী মোদীক দোষাৰোপ কৰিব বিচাৰিছে। যি তথ্য আনিছে, আপোনালোকক যি বিষয়াসকলে তথ্য যোগান ধৰিছে, সেই বিষয়াবোৰে আচলতে ভুল তথ্য যোগান ধৰিছে নেকি? আমাৰ এইবাৰ প্ৰতিবেদন চোৱাৰ পিছত কি আমি এটা ফটো চাব, এইটো আফটাৰ যিটো ফটো ওলাইছে ছেটেলাইটৰ পৰা ৰাতি লোৱা, আৰু এটা আছে বিফৰ। এই দুটা ফটো যদি মিলাই চোৱা যায় তেতিয়াহ'লে গম পাব যে কিমান এলেকাত আমি আমাৰ ইলেক্ট্ৰিফিকেশ্যন হৈছে। গতিকে ফটোটো মিছা কথা নকয়, ছেটেলাইটৰ পৰা পোৱা ফটো। এইটো মোদী ডাঙৰীয়াই কোৱা পিছত যিটো ফটো লোৱা হৈছে যে এইখিনি ইলেক্ট্ৰিফিকেশ্যন হৈছে, ৰাতি প্ৰত্যেকটা জেগাত আপোনালোকে প্ৰত্যক্ষ কৰিলে দেখা পাব দেশৰ গোটেই গাঁৱত ছেটেলাইটৰ পৰা সমীক্ষা চলাব নালাগে, ফটোহে লৈছে ছেটেলাইটৰ। আজিকালি টেকনলজিৰ যুগ, আমি মানিছো হাউচহোল্ডত যোৱা নাই, সেইটো আমি বাৰে বাৰে কৈছো। প্ৰধানমন্ত্ৰী ডাঙৰীয়া কৈছে যে 10% বেচিছ যিটো ডেফিনেশ্যন দিয়া আছে সেইটোৰ বেচিছত গোটেই ভিলেজ বিলাক হৈছে। আপোনালোকে বাৰে বাৰে মানে হাউচহোল্ডৰ কথাটো আজি আপোনালোকে টক শ্ব'ত নাহিলে আমাক নামাতিলে, প্ৰচাৰ নহ'ল কোকিলা এখন গাঁও আপোনালোকক দেখুৱাব বিচাৰিছো, সেইখন গাঁৱলৈকো আমাৰ সংবাদদাতা গৈছিল, কোকিলাৰ গাঁওখন দেখুৱাই লৈছো। কোকিলা এখন গাঁৱত এই ধৰণে বিদ্যুৎ সংযোগ আছে, আছে বিদ্যুৎ সংযোগ খুব ধুনীয়া, কোনোবাই এনেকৈ বিদ্যুৎটো চুৰি কৰিব পৰা ব্যৱস্থা আছে, এইটো মুকলিভাৱে বিদ্যুৎ চুৰি ঘটনা চলি থাকে, কিন্তু কোনো চাৰ্ভেৰ ব্যৱস্থা নাই। খৰভোগৰ অণ্ডাৰত কোকিলাৰ এইটো এটা সমষ্টি বোধহয়, এইটো ৰঞ্জিত দাসৰ সমষ্টি হ'ব বোধহয়, বিজেপিৰ ৰাজ্যিক সভাপতি। এই গাঁওবাসীয়ে কি কয়, তেওঁলোকৰ লগত আমি কথা পাতিছিলোঁ, তেওঁলোকে কি কয় আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম। আমাৰ এটা ভিকু ভাওনা হেন দেখা পাইছোঁ আৰু আমি ৰাইজে ভুগি আছোঁ, কাৰণ যিখিনি মৰণ ফাণ্ডৰ লগত আমি বিদ্যুৎ সংযোগ দিছে, এইবাৰ বাঁহৰ খুঁটি আছে, ক'ৰবাত গছৰ লগত বান্ধিছে, ক'ৰবাত কাঠৰ খুঁটি আছে। ইয়াৰ আগত বিদ্যুৎ বিভাগত বাৰবাৰ অনুৰোধ জনোৱা সত্ত্বেও সিহঁতে কোনো কামেই নকৰে। আৰু দেখা যায় যে বিদ্যুতৰ যিটো চুৰি, এই চুৰিটো অবাধে চলি আছে, আৰু অভিযোগ দিয়াৰ সত্ত্বেও মই যোৱা বৃহস্পতিবাৰ 26 তাৰিখত মই ৰাজ্য চাৰক লগ ধৰিছিলোঁ। তেওঁ কৈছিল যে কামটো মই কৰি দিম, মই চাবলৈ যাম বা মানুহ পঠাম, কিন্তু আজিলৈকে নাই। এইবাৰ উজনি অসমৰ সৰুপথাৰ আন এখন গাঁও দেখুৱাই ল'ব বিচাৰিছোঁ, সেই গাঁওখনত বিদ্যুৎ সংযোগ ব্যৱস্থা হৈছেনে? প্ৰধানমন্ত্ৰী মোদীয়ে কোৱাৰ নিচিনা গাঁৱে গাঁৱে বিজুলী ব্যৱস্থা হৈছে বুলি কৈছে, প্ৰতিখন গাঁৱত হৈছে। আমাৰ লগত থকা বিজেপিৰ প্ৰতিনিধি ডাক্তৰ নমুল মুনিনে কৈছে যে গাঁওখনৰ 10% লোকৰ ঘৰত বিদ্যুৎ সংযোগ হ'লেই গোটেই গাঁওখনক বিদ্যুৎ সংযোগ হোৱা বুলি কোৱা হয়। সৰুপথাৰ গাঁওখনৰ ৰাইজে কি কয়? 85 চনৰ পৰা আমাৰ ইয়াত গাঁৱৰ ৰাইজে বসবাস কৰিছে, কিন্তু আজি পৰ্যন্ত আমাৰ ইয়াত বিদ্যুতৰ ব্যৱস্থা নাই আৰু ৰাস্তাৰ ব্যৱস্থা নাই। আমি নাই আজিলৈকে দেখা নাই আজিলৈকে, মানে আমি দেখিছে নহয় ৰাইজে চাকি পোহৰত কটাবলগীয়া হৈছে। আজি এই যুগত চাকি পোহৰত কটাইছে এইখন ৰাইজ, আমাৰ ধৰক 4-5খন গাঁৱৰ ৰাইজে একো নাই চাকি পোহৰ, আৰু কোনোবাদিনাখন আমাৰ কেৰাচিনকণো নাইকিয়া হয় আন্ধাৰ মুন্ধাই, আৰু সেইখিনি আমাক মানে ভুৱা ফাঁকি দি পেলাই বহুতখিনি চৰকাৰে মানে আমাক হেৰি দিয়া কৰি আছে। বস্তু নাই, আপোনাক এডাল কাৰেণ্টৰ সূতাৰ পৰা আহি নাই, ইয়াত এনেকুৱা পইচা নিলেই, পইচা নিলে 350 নি থৈছে।
সাতি আমাৰ এটো খটখটি পৰা ৰাজগড় খটখটি বুলি কয় কি গাঁও এখন এখন আমাৰ ৰাজগড় খটখটি গাঁও ৰাজগড় খটখটি হয় কি হল কারেন্ট কারেন্ট আছে না কারেন্ট নাই ৰাস্তা নাই এবিলাক জিবিলাক ৰাস্তা আমি আপোনালোকে অহা যোৱা কৈছে এবিলাক আমি ৰাজ্যে সমদান কৰিব নোৱা ৰাজ্যে সমদান কৰিব নোৱা এটা ৰাস্তা রাইজে সন্ধান করে যদি বিজুলি টানিব পারিলেহেন সেইটো করলেন সেইটো নোৱাৰিলে সেই গাঁওখনত কৈছে যে খুঁটা এটা পুতি নোৱাৰ বিনিময়ত 3,500 টাকা বিদ্যুৎ পরিষদের মানুষে লৈ গুছি গল বিদ্যুৎ সংযোগ ব্যবস্থা হব বলে দুর্গাদাস বড়ো এই রাজ্য এটা কথা মই কৈছো এই যেটো বিদ্যুতিক চুরিকরণের কথা কৈছিল এক মিনিট মই কৈ দিওঁ আপুনি কব পাৰো এই চুরি করার কারণে এটা যেটো টেকনোলজি ওলাইছে যেটো ওয়াইরিং হৈছে নতুন যেবিলাক সেইটোত এতিয়ালৈকে আৰু চুৰ কৰিব নোৱাৰিব কাৰণ তাত লগোৱাৰ ব্যৱস্থাই নাথাকে এই এইখন আকৌ নতুন পুৰণি ফটো নহয় যে আজিয়ে ফুটেজ হয় আজি যিটো ফুটেজ কৈছে আজি ফুটেজ কাৰেণ্টো পুৰণা কানেকশ্যন এতিয়া নতুন কানেকশ্যনৰ সেই সুবিধাটো নাই কাৰেণ্ট চুৰ কৰিব পৰা নতুন কানেকশ্যন কাৰণ চুৰে কৰিব নোৱাৰিব নতুন কানেকশ্যন আৰু পুৰণা কানেকশ্যনে হোৱা নাই এতিয়া নতুন কানেকশ্যন কেতিয়া হ'ব ভগৱান জানে হয় নাই মই দেখিছোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া গোটেই বিষয়টোৱে এটা সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় তেওঁ এটা অসত্য কথা এটা কৈছে গতিকে বারে বারে এইটো কৈ থাকিলে অসত্য কথাটো কেতিয়াও সত্য হৈ নাযায় মই যিখিনি ৰাইজে আপোনালোকে ইমান কষ্ট কৰি প্ৰত্যেকটা অঞ্চলৰ বিভিন্ন জিলাৰ পৰা আপোনালোকে পাহাৰীয়া জিলাৰ পৰা আৰম্ভ কৰি একেবাৰে ভূটানৰ ওচৰৰ প্ৰান্তৰ গাঁৱলৈকে আপোনালোকে যিখিনি কথা লৈ আহিছে সেইটোৱে সেইটো তেওঁলোকৰ বক্তব্যখিনি কোনোমতে ডিনাই কৰিব পৰা নহয় অতি বাস্তৱ কথা তাৰপিছতো যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কোৱা কথাটো অসত্য বুলি কোনোবাই ক'ব বিচৰা নাই তেতিয়াহ'লে তেওঁলোকে অতি স্তাৱক হোৱাৰ বাহিৰে প্ৰধানমন্ত্ৰীৰ স্তাৱক হোৱাৰ বাহিৰে অন্য কোনো কথা আৰু হ'ব নোৱাৰে আপোনালোকে বস্তুটো বুজি পোৱা নাই না বুজিবলৈ চেষ্টা কৰা নাই বুজি পোৱা ভালকৈ বুজি পাইছোঁ যে 10% যদি বিজেপি হোৱা হয় সেই গাঁৱটো কাৰেণ্ট দিয়া হৈছে বুলি কোৱা হৈছে আপুনি মই যিকেইখন সেই বস্তুটো বাৰে বাৰে কৈছে মই অসলটো কোৱা নাই কাৰণে মই যিকেইখন গাঁও দেখুৱালোঁ মই যিকেইখন গাঁও দেখুৱালোঁ গাঁও দেখাইছে তাতো কোন দৰকাৰ আছে প্ৰধান হোৱা নাই প্রধানমন্ত্রী ডাঙরিয়া হেতু কানে কইছে আপোনালোকক দুখ দিয়া নাই আমি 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 দুখ দিব বিচাৰা নাই আমি ইয়াত কলো না অসত্য কোৱা কথাটো কইছো অসত্য কেতিয়া হ'ব আমি এখন আর এই এই মাপকাঠিটো কিয় বনালে নরেন্দ্র মোদী ডাঙরিয়া আমার ভালকে মনত আছে যে ইলেকশনের আগতে কইছে যে প্রত্যেক ঘর মানুহর বিজুলি যোগান দিব এই কথাটো কইছিলে যাব এটো যাব এতিয়া এতিয়া আপুনি ডিসেম্বরের ভিতর আমি এটো কইলে কেনে পালে আর 10% যোৱাৰ পিছত ক্রেডিট লওয়া আর এই 10%ও মিছা কথা আপুনি আপুনি বারে বারে মই আর যদি আপোনালোকে 10% যোৱা নাই বুলি কয় দুর্গাদাস বড়ো তো 90% দিলি বুলি কয় তেও তেও কি কথা আর বিজেপি আপোনালোকৰ ভিতৰত পাটি লব তাহলে তাহলে কথাটো আপোনালোকে সাধারণ নাগরিক 10% বিজুলি 10 আমি কৈছো আমার মোৰ সময় শেষ হৈছে 10% হৈছে নে নাই ইয়াত বহি পেলাই আমি নকওঁ এই বিষয়ে সিদ্ধান্ত ল'ব অসমৰ ৰাইজে গাঁওবাসীয়ে গম পাব আচলতে বিজুলী সংযোগ হৈছে নে নাই মাত্ৰ ৰাইজক জনাওঁ যে গাঁওবাসীক জনাওঁ প্ৰধানমন্ত্ৰী মোদীয়ে দাবী কৰিছে যে সমগ্ৰ ভাৰতৰ গাঁৱে গাঁৱে বিজুলী সংযোগ হৈ গ'ল আজি বিজেপিৰ প্ৰতিনিধিয়ে কৈছে গাঁৱে গাঁৱে বিজুলী মানে এখন গাঁৱৰ 10% লোকৰ ঘৰত বিজুলী সংযোগ হ'লেই গোটেই গাঁওখনৰ বিজুলী সংযোগ হোৱা বুলি ধৰা গোটেই গাঁওখনে হ'ব বুলি ধৰা নাই সেই গাঁৱটোত বিজুলী দিয়া হৈছে দিয়া বুলি কোৱা হয় কিন্তু আপোনালোকে নিজে বিচাৰ কৰিব যে আপোনালোকৰ গাঁৱৰ 10% হৈছে নে নাই ইয়াৰ উত্তৰ আমি নিদিওঁ ইয়াৰ উত্তৰ ষ্টুডিঅ'ত বহি নিদিওঁ ইয়াৰ উত্তৰ গাঁৱত এতিয়া বহুতে শেষ হ'লে উত্তৰ দিব কেনে ঘৰতে কাৰেণ্ট নাই টিভিও চাব পৰা নাই যিসকলে টিভি চাব পিছে পাৰিছে তেওঁলোকৰ কাৰেণ্ট আছে আৰু যাৰ আকৌ টিভি আছে কাৰেণ্টটো আছে হয়তো লোড শ্বেডিং চলি আছে যি কি নহওক এইখিনি লগত অনুষ্ঠানৰ মই বিদায় ল'ম সকলো অতিথিক ধন্যবাদ জনাই বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি